স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান কেন্দ্ৰীয় মন্ত্ৰীসভা নতুন মন্ত্ৰীসকলক দায়িত্ব দিয়া হ'ল অসমৰ পৰা গৈ দুজন মন্ত্ৰী হ'ল সৰ্বানন্দ সোণোৱালে পুৰণা জাহাজ বন্দৰ বিভাগ আৰু জল পৰিবহণ ৰাখিলে পবিত্ৰ মাৰ্গে এটা গুৰুত্বপূৰ্ণ দুটাকৈ ৰাজ্যিক মন্ত্ৰীৰ দায়িত্বত দিয়া হ'ল আৰু তাৰপাছত চৰ্চা হৈছে অসম চৰকাৰে কাইলৈ এখন গুৰুত্বপূৰ্ণ কেবিনেট কৰিছে ৰাজনৈতিক বাতাবৰণ ৰকিবুল হোনে আজি পদত্যাগ কৰি দিল্লীমুখী যাত্ৰা তেওঁৰ আনুষ্ঠানিকভাৱে অসম বিধানসভাৰ পৰা আৰম্ভ কৰিছে ইতিমধ্যেই কংগ্ৰেছৰ সাংসদসকল তিনিজন সাংসদ নতুন দিল্লীত আছে আৰু ৰাজনীতিত বহু চৰ্চা হৈছে তাৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ চৰ্চা হৈছে সেইটো হৈছে আৰ এছ এছৰ প্ৰধান মোহন ভাগৱতৰ এটা বক্তব্য কালি আৰ এছ এছৰ প্ৰধানে এটা তেওঁৰ ভাষণত কৈছে যে মণিপুৰক লৈ চৰকাৰে যি ভূমিকা ল'লে সেয়া ভাল নহয় নতুন চৰকাৰৰ প্ৰায়ৰিটি হ'ব লাগে সদনত দুয়োপক্ষৰ কথা শুনিব লাগে আৰু মণিপুৰৰে শান্তি পাব ঘূৰাই পাব লাগে আৰু শান্তিৰ বাবে দুয়োপক্ষৰ লগত যেনেদৰে কাম কৰিছে তেওঁলোক সন্তুষ্ট নহয় আৰ এছ এছৰ সংঘ পৰিবাৰৰ শীৰ্ষ সংগঠনটোৰ পৰা এনেধৰণৰ বক্তব্যই এই অহা পাঁচ বছৰলৈ চৰকাৰ আৰু আৰ এছ এছৰ সম্পৰ্কৰ সন্দৰ্ভতো এটা স্পষ্ট ইংগিত দাঙি ধৰিছে নেকি সেইটো এটা সম্ভাৱনা উদ্ৰেক হৈছে আনহাতে ৰকিবুল হুছেইনৰ বিৰুদ্ধে উপ নিৰ্বাচন হ'লে চামগুৰিত এ আই ডি এফে আজমল পৰিয়ালৰ কোনো সদস্য বা আজমল নিজে বা শক্তিশালী পাৰ্থীপক্ষেপ কৰিব পাৰে এনেধৰণৰ ইংগিত দিছে গতিকে ৰাজনৈতিক বহুকেইটা কথা বতৰা আছে আমি পাতিম মোৰ সৈতে সংযুক্ত হৈছে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক সুশান্ত বৰগোঁহাই ডাঙৰীয়া বৰগোগাঁই ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে সংযুক্ত হৈছে ইতিমধ্যে আমাৰ অনুষ্ঠানত কংগ্ৰেছৰ বিধায়ক আব্দুল বাটেন ফনকাৰ ডাঙৰীয়া স্বাগতম জনাইছোঁ মোৰ সৈতে ছাইদুল ইছলাম ডাঙৰীয়া সংযুক্ত হৈছে ৰাজনৈতিক বিশ্লেষক আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে সংযুক্ত হৈছে ভাস্কৰ বৰুৱা ডাঙৰীয়া বিধায়ক তিতাবৰৰ পৰা কংগ্ৰেছৰ বিধায়ক ভাস্কৰ বৰুৱা ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু ভুৱন পেগু ডাঙৰীয়া সংযুক্ত হৈছে মোৰ সৈতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক আপোনাকো স্বাগতম জনাইছোঁ আৰু খণ্টে সময়ৰ পিছতে মোৰ সৈতে শ্যমকান মহন্ত ডাঙৰীয়া সংযুক্ত হ'ব মই পোনে পোনে আহিব বিচাৰিছোঁ সুশান্ত বৰগোহাঁই ডাঙৰীয়াৰ ওচৰলৈ ফলাফল আপোনাৰ সমষ্টি বা আপোনালোকৰ লোকসভা সমষ্টিৰ ফলাফল বৰ ভাল নহয় ফলাফলৰ পিছত আপোনাক পোৱাও নাছিলোঁ গতিকে আপোনাৰ মুখেৰে এটা বিষয় নিশ্চয় শুনিম যে এই ফলাফলকেন্দ্ৰিক আপোনাৰনো ব্যাখ্যা কি কিন্তু তাৰ আগে আগে ডিব্ৰুগড় যি সমষ্টিটোৰ পৰাই দুজনকৈ মন্ত্ৰী হৈছে পবিত্ৰ মাৰ্ঘেৰিত একো গুৰুত্বপূৰ্ণ দায়িত্ব দিছে হয়তো উজনি অসমত জনজা জনজাতি জনগোষ্ঠীৰ বিশেষকৈ আহোম জনগোষ্ঠীৰ ভোটৰ কেন্দ্ৰিক চিন্তা চৰ্চা কৰি পবিত্ৰ মাৰ্ঘেটাক দায়িত্ব দিয়া হৈছে বুলিও কথা বতৰা ওলাইছে সামগ্ৰিকভাৱে মই আপোনাক পৰা আজিৰ ৰাজনৈতিক পৰিপ্ৰেক্ষিতত এই বিষয়টোত প্ৰতিক্ৰিয়া বিচাৰিছোঁ সুশান্ত বৰগোহাঁই ডাঙৰে চাওক প্ৰথমবাৰ মই প্ৰথমে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া তথা পবিত্ৰ মাৰ্ঘেৰিয়া ডাঙৰীয়া দুজনকে মই অভিনন্দন জ্ঞাপন কৰিছোঁ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দলৰ নেতা জ্যেষ্ঠ নেতা আৰু তেখেতক সন্মান দিছে আজি মোদী চৰকাৰৰ তিনি নম্বৰ পাৰৰ কাৰণে তৃতীয় পাৰৰ কাৰণে যিখন চৰকাৰ গঠন হৈছে আৰু নতুন প্ৰজন্মৰ পবিত্ৰ মাৰ্গেইটাকো তাতে স্থান দিছে আৰু আমি অতি সুখী যে গুৰুত্বপূৰ্ণ বৈদেশিক দপ্তৰৰ লগতে টেক্সটাইলটো আজি পবিত্ৰ মাৰ্ঘেইটাই ডাঙৰীয়াই ৰাজ্যিক মন্ত্ৰী হিচাপে দায়িত্ব লৈছে আৰু অসমবাসীয়ে এইবাৰ এনেধৰণৰ সুযোগ পোৱাৰ বাবে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক নিশ্চয় এই নিৰ্বাচনৰ পিছতে যিহেতু ফলাফল হৈ গ'ল আমি মোদী ডাঙৰীয়াক ধন্যবাদ জনাব লাগে আৰু আপোনালোকৰ এবাৰ ব্যাখ্যাটো শুনি লওঁ আমি মূল বিষয়লৈ চৰ্চালৈ যাওঁতে যোৰহাটৰ পৰাজয় আৰু আপোনালোকে বিশেষ অগ্ৰগতি প্ৰদান কৰিব নোৱাৰা বিষয়টোক লৈ চৰ্চাত আছে মই ব্যক্তিগতভাৱে দুটা ইলেকশ্যন দেখিছোঁ এটা ইলেকশ্যন মই যেতিয়া কংগ্ৰেছৰ বিধায়ক আছিলোঁ তেতিয়া সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া অসম গণ পৰিষদৰ পৰা তেতিয়া প্ৰতিদ্বন্দ্বিতা কৰিছিলে আৰু সেই সময়ত কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা পৱন সিং ঘাটৰ ডাঙৰীয়া পৰাজিত কৰিছিলে সেই সময়ত এক্ৰছ দ্য পাৰ্টি লাইন ভোটদান কৰিছিলে আৰু যথেষ্ট সংখ্যক সেই সময়ত মানে পাৰ্টি বুলিয়েই নহয় সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক যথেষ্ট সংখ্যক সমাজৰ লোকে তাত ভোটদান কৰিছিলে তাত কোনো জাতি জনগোষ্ঠী নহয় প্ৰায় সকলোখিনিয়ে কৰিছিলে আৰু এইবাৰো দেখা পোৱা গ'ল যোৰহাটত আমি যেনেধৰণে দেখিছিলোঁ কোনোবা কংগ্ৰেছৰ সংগঠন থকা বুলি নহয় য'ত কংগ্ৰেছৰ পুলিং এজেণ্ট নাই য'ত কংগ্ৰেছৰ টেবুল নাই সেই তাতো গৌৰৱ গগৈ ডাঙৰীয়াই প্ৰায় দুশ আঢ়ৈশ ভোটত জিকিছে মই ভাবোঁ এইটো এটা পৰ্যালোচনা কৰিবলগা বিষয় আমাৰ দলৰ মাজত পৰ্যালোচনা কৰা হ'ব বুথে বুথে পৰ্যালোচনা কৰা হ'ব আৰু সঠিক সময়ত দলৰ নেতৃত্বক গোটেই কথাবিলাক জনোৱা হ'ব নিৰ্বাচনৰ আগৰ পৰা এই কথাটো চৰ্চাত হৈছিল যে যিসকল বিধায়কে তেওঁ নিজৰ প্ৰাৰ্থীগৰাকীক লিড দিব নোৱাৰিব তেওঁলোকক আনকি টিকেট নিদিয়া পৰ্যায়ৰ বিবেচনালৈ যাব পাৰে তেতিয়াহ'লে কিন্তু যোৰহাট সমষ্টিৰ আপোনালোক কেইগৰাকী বিপদ হ'ব পাৰে চ' একেবাৰে য'ত দলে যিটো সিদ্ধান্ত ল'ব ভাৰতীয় জনতা পাৰ্টিত সেইটো সিদ্ধান্ত আমি সকলোৱে মানি ল'ম কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ দলটোত আপোনালোকে দেখিব যে আমাৰ এম পিয়ে হওক এম এল এ হওক যথেষ্ট সংখ্যক এম এল এম পিক নিৰ্বাচনৰ আগতে তেওঁলোকে টিকেট দিয়াৰ পৰিৱেশত নাথাকে হয়তো ইয়াৰ নিৰ্বাচনৰ পৰ্যালোচনা হ'ব হয়তো দলে বেলেগকো দিব পাৰে কিন্তু তথাপি দলটোত যাতে চৰকাৰ গঠন কৰিব পাৰে ভৱিষ্যতে যাতে অসমক নেতৃত্ব দিব পাৰে তাৰ বাবে যি কৰিব লাগে আমি সকলোখিনি দলৰ হৈ কৰিবলৈ প্ৰস্তুত কিন্তু আপোনাৰ নিজৰ জনগোষ্ঠী আপুনি নিজে বৰগোঁহাই কিন্তু জনগোষ্ঠীৰ ভোট ৰখাত ক'ৰবাত অসুবিধা হৈছে নেকি আপোনালোকৰ কি কাৰণত ক'ত কেনে লাগিল চাওক জনগোষ্ঠী বুলি কথা কথাটো নকওঁ এতিয়াত হয়তো গৌৰৱ গগৈ ডাঙৰীয়া জিকাৰ কাৰণে আহোম সম্প্ৰদায়ৰ প্ৰসংগ আহিছে এইটো হয় যথেষ্ট সংখ্যক আহোম সম্প্ৰদায়ৰ লোকে ভোট দিছে গৌৰৱ গগৈ ডাঙৰীয়াকিছে পঁচানব্বৈ হাজাৰ গৌৰৱ গগৈ ডাঙৰীয়া জিকিছে বাকীখিনি আৰু শিৱসাগৰ জিলাত জিকিছে তাৰমানে তেওঁ আহোম জনগোষ্ঠীৰ বাহিৰত থকা যিসকল সংগঠি আছে সেইসকলৰ পৰা বেছি ভোট তেওঁ পোৱা বুলি আমি ক'ব পাৰিম আমাৰ সৈতে সংযুক্ত হৈ থাকক মোৰ সৈতে ভাস্কৰ বুঢ়া ডাঙৰীয়া সংযুক্ত হৈছে ভাস্কৰ বুঢ়া ডাঙৰীয়া চৰকাৰ গঠনৰ কথা পাতিম কিন্তু বৰগোহাঁই ডাঙৰীয়াৰ সৈতে আমি কথা পাতিছোঁ আপুনি উত্তৰখিনি শুনি আছে আপোনাৰ প্ৰতিক্ৰিয়া পোনপটীয়াকৈ জানিব বিচাৰিছোঁ আপোনালোক দুয়োজন একেটা সংসদীয় সমষ্টিৰ দুটা বিপৰীত দলৰ আপোনালোক সদস্য বৰুৱা ডাঙৰীয়া আপোনালোকে আমাৰ গৌৰৱ গগৈ ডাঙৰীয়াৰ যিটো নিৰ্বাচন এই নিৰ্বাচনে এটা কথা প্ৰতীয়মান কৰিলে যে ভাল ব্যক্তিত্ব সম্পন্ন যদি ব্যক্তিয়ে ৰাজনীতিলৈ আহে বা এজন ভাল ব্যক্তি হয় তেতিয়াহ'লে ৰাইজে খুব সহজে তেখেতক গ্ৰহণ কৰাৰ এটা পৰিৱেশ আহিছে আৰু আজি গৌৰৱ গগৈৰ ক্ষেত্ৰত আমি দেখিছোঁ যে তেখেত অকল তৰুণ গগৈ ছাৰৰ ল'ৰাই নহয় ইয়াৰ আগতে বহুতে ক'ব খুজিছিলে যে তৰুণ গগৈ ছাৰৰ স্বত্ৰ ছায়াত গৌৰৱ গগৈ ডাঙৰীয়া মাইনৰিটি ভোটত জিক জিকি অহা এগৰাকী সৰু ল'ৰা কিন্তু যোৰহাটলৈ আহি তেখেতে প্ৰমাণ কৰিলে যে তেখেতে নিজৰ ব্যক্তিত্ব নিজৰ কৰ্ম শৈলী এই সকলোবোৰ ৰাইজৰ আগত আজি সাংসদত যেনেধৰণে তেখেতে নিজৰ বক্তব্য ৰাখিছে অসমৰ কথা যেনেকৈ তেওঁ বক্তব্য ৰাখিছে নৰ্থ ইষ্টাৰ্ণ ৰিজনৰ কথা তেখেতে কেনেকৈ বক্তব্য ৰাখিছে এই গোটেই কথাখিনি পৰ্যালোচনা কৰি অসমৰ আমাৰ উজনি অসমৰ যোৰহাট সমষ্টিৰ ৰাইজে এইটো সিদ্ধান্ত লৈছিলে যে গৌৰৱ গগৈৰ নিচিনা এজন ব্যক্তি আমাক লাগে আৰু গৌৰৱ গগৈক আমি জিকাব লাগে সেইকাৰণে গৌৰৱ গগৈ ডাঙৰীয়াই বিপুল ভোটত তেখেতে আমাৰ কংগ্ৰেছ দলৰ হৈ তেওঁলোক তেওঁ জয়ী হৈছে কিন্তু তাৰ লগে লগে এটা ভাল কথাও হ'ল যে আপুনিও কলংকমুক্ত হৈছে এনেকুৱা এটা নেৰেটিভ নিৰ্বাচনৰ আগত দিবলৈ চেষ্টা কৰা হৈছিল যে ভাস্কৰ বৰুৱা ডাঙৰীয়া বিজেপিৰ সৈতে মিলি আছে আপুনি বিজেপিকহে লিড দিব আপুনি কিজানি গৌৰৱ গৈ সহায়ে নকৰিব পিছফালৰ পৰা চিপৰাং মাৰিব এনেধৰণৰ কথাও এক ধৰণৰ চৰ্চা চলিছিল আপুনি নিশ্চয় অৱগত সেই কথাখিনি নিৰেডিভ কিছু পৰিমাণে গণমাধ্যমেই হওক বা ইলেক্ট্ৰনিক মাধ্যম ইত্যাদিটো চৰ্চা হৈছিলে আপুনি আপোনাৰ শক্তিশালী স্থিতি ফলাফলত দেখিবলৈ পোৱা গ'ল নাই মই সেইটো কোনোময় চৰ্চা হোৱা বুলি মই মোৰ চকুত পৰাও নাই আৰু তেনেকুৱা চিপৰাং মৰা মই ব্যক্তিও নহয় ইয়াৰ তিতাবৰৰ ৰাইজে মোক হাৰে হাৰে চিনি পাই ইয়াতেই জন্ম হোৱা ইয়াতেই ডাঙৰ হোৱা মই মোৰ কেতিয়াও স্থিতি সলনি নকৰা মই এজন ব্যক্তি আৰু ভৱিষ্যতেও আজি মই এই টেবুলৰ পৰা কৈছোঁ মই কেতিয়াও সেইটো মোৰ সলনি নহয় মই জনসেৱা কৰিবলৈ আহিছোঁ তিতাবৰৰ ৰাইজক সেৱা কৰিবলৈ আহিছোঁ মোৰ লক্ষ্য হৈছে তিতাবৰ সমষ্টিক কেনেকৈ মই উন্নয়ন কৰিব পাৰোঁ ৰাইজক কেনেকৈ মই সহায় কৰিব পাৰোঁ বিপদ আপদত থকা ৰাইজক মই কেনেকৈ সহায় কৰিব পাৰোঁ বিভিন্নজনে বিভিন্ন মতামত তেওঁলোকে প্ৰকাশ কৰে কাৰণ আমাৰ এই পথাৰখনত এনেকুৱা ধৰণৰ কাম আমাৰ হৈ থাকে গতিকে সেইটোত মোৰ আচৰিত হ'বলগীয়া একো নাই কিন্তু মোৰ ফালৰ পৰা মই একেবাৰে আপোনালোকক এইটো স্পষ্টীকৰণ পুনৰবাৰ দিছোঁ যে মই জনসেৱাৰ বাহিৰে মোৰ অন্য কোনো লক্ষ্য ফলাফলৰ তালিকাখনেই আপোনাৰ স্পষ্টীকৰণটো বলিষ্ঠ ৰূপত প্ৰকাশ কৰিছে আচলতে সেইটোক লৈ আৰু এতিয়া কোনো ধৰণৰ সন্দেহ বা ডিম হয়তো কোনেও নাৰাখিব কিন্তু আমি আপোনাৰ সৈতে আৰু কথা পাতিম দুয়োজন সংযুক্ত হৈ থাকক আৰু ষ্টুডিঅ'লৈ আহিছোঁ মই চাইদুল ইছলাম ডাঙৰে ওচৰলৈ আহিছোঁ গৌৰৱ গগৈ ভাষণৰ কথা আমি যথেষ্ট কৈছোঁ আপোনালোকে হয়তো দেখিছে যে ভোট শেষ হোৱাৰ পাছতে পবিত্ৰ মাৰ্ঘেৰিটাৰ মই এটা সাক্ষাৎকাৰ ল'লোঁ আৰু আমি ষ্টুডিঅ'ৰ বাহিৰলৈ গৈ কথা বতৰা পাতি মই পবিত্ৰ মাৰ্ঘেৰিটাক অভিনন্দন জনালোঁ অভিনন্দন জনালোঁ আপোনাৰ কাৰণে কেন্দ্ৰীয় মন্ত্ৰীত্ব অপেক্ষা কৰি আছে তেওঁ ক'লে যে নহয় মইতো কেনেকৈ পাম মই ক'লোঁ যে এনেকুৱা এনেকুৱা এটা হিচাপত আহিব পাৰে মই তেতিয়া কওঁতে কিন্তু মোৰ হাতত খবৰ নাছিল কিন্তু মই পবিত্ৰ মাৰ্ঘেৰিটাৰ ৰাজ্যসভাৰ ভাষণকেইটা মনোযোগ দি শুনিছিলোঁ তাৰমানে আমিতো ৰাজ্যসভা চলি থাকিলে টিভিটো মিউট হৈ থাকে যেতিয়াই কোনোবা চিনাকি মানুহ বা এই গুৰুত্বপূৰ্ণ বিষয় দেখোঁ আমি অডিঅ' অন কৰি পেলাই শুনো পবিত্ৰ মেঘৰাজী গৌৰৱ গগৈ ডাঙৰীয়াৰ ভাষণ বহুকেইটা চৰ্চা হৈছে বা খুব ভাল ভাষণ দিছে দেশজুৰি তেওঁ এটা হৈছে কিন্তু শাসকীয় পক্ষ হোৱা স্বত্তেও পবিত্ৰ মাৰ্ঘেৰিটাই ৰাজ্যসভাত দিয়া কেইটামান ভাষণ শুনাৰ পাছত মোৰ কোনো ধৰণৰ আৰু ডিম্মত বা মোৰ সন্দেহ নাছিল যে পবিত্ৰ মাৰ্ঘেৰিটাক বিজেপিয়ে এটা উপযুক্ত পদমৰ্যদালৈ দিব তাৰ কাৰণটো হ'ল যে তেওঁৰ সেই ভাষণকেইটা মই ভাষণকেইটা কিন্তু একদম হাইলি ৰেটেড মোক যদি চাই যে বহুদিনৰ পিছত মই মনোযোগীৰে কেইটামান ভাষণ শুনিছোঁ যোৱা সংসদখনৰ সদনৰ কেইজনমান সাংসদৰ আৰু তাৰ ভিতৰত পবিত্ৰ মাৰ্ঘেটাই ৰাজ্যসভাৰ ভাষণকেইটা শুনি মই একদম স্পষ্টকৈ দেখিছিলোঁ যে তেওঁলোকৰ সন্মুখত এটা এটা মসৃণ পথ মুকলি হৈ আছে যদিও এই ভাষণকেইটাক লৈ বৰ বেছি চৰ্চা হোৱা নাই তেওঁ মই কেতিয়াবা মোৰো আমাৰো পৰিস্থিতিৰ সূত্ৰে কেতিয়াবা তেওঁ মোলৈ ভাষণকেইটা পঠাই দিয়ে বা আমি লিংককেইটা লওঁ কেতিয়াবা মই শ্বেয়াৰো কৰিছোঁ আমি বিভিন্ন ধৰণে কিন্তু তেওঁ এটা দক্ষতা দাঙি ধৰিছিল চাই লৈছিল আমি পবিত্ৰ মাঘেৰিয়াৰ বিষয়ত কথাটো পাতি লৈছোঁ হয় প্ৰণতে সৰ্বানন্দ সোণোৱাল আৰু পবিত্ৰ মাঘৰীয়া দুয়োগৰাকী নৱ নিযুক্ত মন্ত্ৰীক মই আপোনালোকৰ এই মঞ্চৰ পৰাই অভিনন্দন জনাইছোঁ আৰু দ্বিতীয় কথাটো হ'ল সৰ্বানন্দ সোণোৱালৰ বিষয়ে বিশেষ ক'বলগীয়া নাই বা হি হেজ প্ৰুফ হিমছেভ গতিকে এতিয়া পবিত্ৰ মাজেৰিজাক লৈ পেলাই বিভিন্ন ধৰণৰ কথা ওলাইছে কিছুমানে এটা আকস্মিকতাৰ কথাও কৈছে যে আকস্মিকভাৱে এটা সিদ্ধান্ত আহিছে তেনেকুৱা এটা কথাও কৈছে কিন্তু দুই ধৰণৰ কথা আছে হয় আমাৰ অসমৰ যিটো ৰাজনীতি এই ৰাজনীতিৰ জনগাঁথনিগত বিষয় এই বিষয়টো বাদ দি পেলাই মন্ত্ৰীত্বৰ বিষয়বিলাক নাহে এই কথাটো আমি এটা বিশ্বাস কৰোঁ কিন্তু পবিত্ৰ মাৰ্গেৰিতা এগৰাকী আহোম প্ৰতি জনগোষ্ঠীৰ প্ৰতিনিধি হিচাপে তেওঁক গৌৰৱ গগৈ কাউণ্টাৰ কৰাৰ কাৰণে তেওঁক এটা মন্ত্ৰীত্ব দিছে এই ধৰণৰ নেৰেটিভ এটা আহিছে আৰু তেনেকুৱা কথা একেবাৰে অস্বীকাৰ ৰাজনীতি কৰাটো আমি হয়তো কৰিব নোৱাৰোঁ কিন্তু এটা কথা ক'ব লাগিব যে ৰাজ্যসভাৰ এই খুব শ্বৰ্ট স্পান অফ টাইম এই গোটেই কম সময়খিনিতে পবিত্ৰ মাৰ্গেৰিতা কিন্তু নিজকে এগৰাকী খুব ভাল বক্তা হিচাপে প্ৰমাণ কৰিছে এই কথাটো আমি অস্বীকাৰ কৰিব নোৱাৰোঁ আৰু দ্বিতীয় কথাটো হ'ল ৰাজ্যবাদ তেওঁৰ এটেণ্ডেঞ্চটো হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো এটা খুব ইম্পৰ্টেণ্ট কথা আৰু তেওঁৰ চৰকাৰী পক্ষৰ মানুহ হৈও অত্যন্ত কম সময়ৰ ভিতৰতে পঞ্চল্লিছটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্নতে উত্থাপন কৰিছে আৰু একে সময়তে ইউনিকজৰ নিচিনা গুৰুত্বপূৰ্ণ বিষয় যিবিলাক বিষয়ে আমাৰ বিভিন্ন আমি এটা খুব ডিব্ৰুগড়ত এটা ভাল ভাষণ দিছিল বা শুনিছোঁ এই ইউনিকোডৰ বিষয়টো লৈ পেলাই আমি এতিয়াও ইউনিকোড সম্পৰ্কত এই এইবিলাক চৰ্চা আমি কৰা নাই কিন্তু তেওঁ এটা সদনত এই সংসদৰ মাজে এটা ভাল তেনেকুৱা এটা খুব তথ্য সমৃদ্ধ এটা বলিষ্ঠ ভাষণ তাত প্ৰদান কৰিছিল গতিকে ভা এগৰাকী বক্তা হিচাপে পৱিত্ৰ মাৰ্ঘী এতিয়া নিজক প্ৰমাণ কৰিবলগীয়া নাই তেওঁ নিজক প্ৰমাণ ইতিমধ্যে কৰিছে সংসদৰ বাহিৰে ভিতৰতে এই প্ৰমাণটো কৰিছে কিন্তু এগৰাকী পাৰ্লিয়ামেণ্টেৰিয়ান হিচাপে তেওঁ কিন্তু এতিয়া আৰু তেওঁৰ দায়িত্ব বাঢ়িলে মন্ত্ৰী হিচাপে যথেষ্টখিনি দায়িত্ব এতিয়া পাইছে তেওঁ দুটাকৈ গুৰুত্বপূৰ্ণ বিভাগ পাইছে এটা বিভাগ খুব খুব ইম্পৰ্টেণ্ট এইটো পলিটি জিঅ' পলিটিকেলি ইম্পৰ্টেণ্ট আৰু তেওঁ সেই বিভাগটো কি ধৰণে চম্ভালিব আমি সেইটো লক্ষ্য ৰাখিম কিন্তু এটা বিভাগ আমাৰ মানুহখিনিক চুই যাব পৰা এটা বিভাগ তেওঁ পাইছে সেইটো হৈছে টেক্সটাইল আৰু টেক্সটাইলৰ লগত আমি কি ধৰণে জড়িত কৰাটো নতুনকৈ ক'ব নাইলৰ অঁ সেই সেইটো এটা বিষয় এটা গুৰুত্বপূৰ্ণ বিষয় আজি আমি যদি লক্ষ্য কৰোঁ যে আমাৰ কেৱল শুৱালকুছি কেন্দ্ৰিক যিটো আমাৰ টেক্সটাইল ইণ্ডাষ্ট্ৰী আছে তাত প্ৰায় সাত হাজাৰ নশ শিপিনী সাত হাজাৰ নশখন শাল আছে আৰু প্ৰতিখন শালেই এভাৰেজ ওৱান পইণ্ট ফাইভ মিটাৰ ডেইলী প্ৰডাক প্ৰডাকশ্যন তেওঁলোকে কাপোৰ প্ৰডাকশ্যন কৰে আৰু সেই হিচাপত আমি যদি হিচাপ কৰি চাওঁ পাইকাৰীৰ মূল্যতে যদি ডেইলি দুই কোটিমান টকাৰ কাপোৰ মানে বছৰটোত ক'বলৈ গ'লে দুহেজাৰ কোটি টকাৰ আমি বাট মুগাৰ মোটামুটি সকলো চেণ্টাৰত মিলি পেলাই আমি কাপোৰ বেচাওঁ ব্যৱসায় এটা কথাটো আমি কিন্তু এইটো কথা মনত ৰাখিব অসমৰ যিমান মানুহৰ ঘৰত বাৰানসীৰ বেনাৰচী পাটৰ কাপোৰ আছে অসমৰ যিমান মানুহৰ ঘৰত কাঞ্জী ভৰম আছে সিমান কিন্তু আমি পঠাব পৰা নাই দুটা লিমিটেচন আছে সেইখিনি হয় গতিকে আমি মানে ষ্টেটিষ্টিকছটো গুৰুত্বপূৰ্ণ কিন্তু আমি মানে সকলোৰে ৱাৰ্ডত বাধ্যতামূলক কৰিব পৰা নাই বাধ্যতামূলক কৰিব পৰা কেইবাটাও কাৰণ আছে তাৰ ভিতৰত মই এটা কথা ক'ব খুজিছোঁ যে আমি শুৱালকুছিৰ কথাই কৈ থাকোঁ কিন্তু আমি যদি চাওঁতে আমাৰ যে লখিমপুৰ তিনিচুকীয়া গোলাঘাট খুমটাই এইবিলাক অঞ্চলতো কিন্তু শাল শালৰ এটা এই ধৰণৰ শাল আছে শিপিনী আছে গতিকে এই যিটো আমাৰ এটা টেক্সটাইল ইণ্ডাষ্ট্ৰী এটা গোটেই অসমত হোৱাৰ এটা সুযোগ সম্ভাৱনা আছিল এইটো কিন্তু যদিও আমি আজি শুৱালকুছিবলৈ গৌৰৱ কৰি আছোঁ কিন্তু শুৱালকুছিৰ গোটেই বিষয়টো গোটেই টেক্সটাইল ইণ্ডাষ্ট্ৰিটো যি ধৰণৰ এটা নতুন চেলেঞ্জ তেওঁলোকে পাইছে এতিয়া টৰ্চ মুগোৱাৰ কথা আহিছে এনেকুৱা যিবিলাক বিষয় আছে এনেকুৱা বিষয়বিলাকে ইতিমধ্যে এটা নতুন অসমৰ পাট মুগা এৰি আৰু ক্লাইমেট চেঞ্জ ডাঙৰ প্ৰত্যাহ্বান হৈ আছে তাৰ কাৰণতো মই কৈছো কালিও আমি এই বিষয়ত বিতং কথা পাতিছিলো ইউ পি এ চৰকাৰে ক্লাষ্টাৰ কৰি দিছিল আমি সফল হব পৰা নাই টেক্সটাইলটো কেৱল মাত্ৰ মন্ত্ৰীয়ে কৰিব পৰা বা বিভাগটোৱে কৰিব পৰা কাম নাই মই জনাত টেক্সটাইল চেক্টৰত যথেষ্ট ফাণ্ডিঙো আছে হৈছে আমি অতিৰিক্ত পাতিম আহ তাৰ আগতে আমি কংগ্ৰেছৰ বিধায়ক ডাঙৰীয় খুন্দা ডাঙৰীয়া এতিয়া শপত গ্ৰহণ কৰিলে মই অসমৰ পৰা দুগৰাকী মন্ত্ৰী শপত গ্ৰহণ কৰি বিপুল ভোট দি আপুনি তেখেতসকলক মই ধন্যবাদ মানে আন্তৰিক অভিনন্দন যাচিছো শুভেচ্ছা তেখেতসকলে ৰাষ্ট্ৰীয় পৰ্যায়ৰ লগতে ৰাজ্য়িক পৰ্যায়তো যাতে আমাৰ ৰাইজৰ সৰ্বসাধাৰণ ৰাইজক উপকৃত কৰিব পাৰে বা তেনেকুৱা ধৰণৰ আঁচনি গ্ৰহণ কৰে তাৰ বাবে মানে তেখেতসকললৈ আহ্বান ৰাখিলোঁ এইবাৰৰ নিৰ্বাচন সম্পৰ্কে মই দুই মিনিটতে শেষ কৰিম বেছি দীঘলীয়া নকওঁ এইবাৰৰ নিৰ্বাচন বিৰোধীৰ বিৰুদ্ধে নিৰ্বাচনৰ ছমাহ বা এক বছৰ আগৰ পৰা চি বি আই ই ডি আই টি লগাই পেলাই তেওঁলোকক এটা ভয়ৰ পৰিৱেশৰ মাজত সোমাই দিয়া হৈছিল যাতে তেওঁলোকে ইউনিফাইড হ'ব নোৱাৰে বিৰোধী পক্ষৰ প্ৰধান বিৰোধী দলৰ বেংক একাউণ্ট পৰ্যন্ত ফ্ৰিজ কৰা হৈছিলে বিভিন্ন সময়ত অপিনিয়ন প'ল যিবিলাক জাৰি কৰা হৈছিলে তাতে মেকিং বুলি বহুতেই ক'ব খোজে এটা মানে পৰিৱেশ সৃষ্টি কৰা হৈছিল যে চাৰিওশো পাৰত যাব আৰু এই চাৰিওশো পাৰ কৰিলে মানে ভাৰতবৰ্ষৰ যি সংবিধান আমাৰ সকলোৰে মানে মানে প্ৰিয় সংবিধান যিখন আছে সেই সংবিধানখন বদলি কৰা হ'ব বুলি বিজেপিৰ বহুকেইগৰাকী প্ৰাৰ্থীয়ে নিৰ্বাচনী মানে ভাষণত যেতিয়া কৈছিলে তেতিয়া আমাৰ দলে এটাই উদ্দেশ্য আগত ৰাখি নিৰ্বাচন খেলিছিলে প্ৰথম উদ্দেশ্যটোৱে আছিল যে ভাৰতবৰ্ষৰ সংবিধান ৰক্ষা কৰিব লাগে আৰু যিহেতু ৰাজনৈতিক দল আমি ক্ষমতাত আহিব লাগে এই দুটা বিষয় লৈ আমি ইলেকশ্যন খেলিছিলোঁ এটা বিষয়ত আমি সামৰ্থ্য হ'লোঁ ভাৰতবৰ্ষৰ সংবিধান ৰক্ষা পৰিল মানে ভাৰতবৰ্ষৰ সংবিধান বদলাবলৈ যিটো টু থাৰ্ড মেজৰিটিৰ প্ৰয়োজন হ'ব সেইখিনি বিজেপিয়েটো মেজৰিটিয়ে নাপালে ছিম্পুল মেজৰিটিয়ে নাপালে টু থাৰ্ড মেজৰিটি এন ডি এ লৈ পেলাইও নাপালে গতিকে আমি সংবিধান ৰক্ষা কৰাৰ যুঁজখনত সাফল্য হ'লোঁ কিন্তু ক্ষমতা দখলৰ ক্ষেত্ৰত আমি বিফল হ'লোঁ এইটো ৰাষ্ট্ৰীয় পৰ্যায়ৰ কথা আৰু ৰাজ্যিক পৰ্যায়ত আমি আমাৰ যিটো অংক সেই অংকত আমি সফল হৈছোঁ যদিও আমি আৰু ইয়াতকৈ আসন বেছি পালে ভাল লাগিলেহেঁতেন কিন্তু আসন কমকৈ পালোঁ কিন্তু আমি যথেষ্ট সুখী এই ৰিজাল্ট লৈ কিয় সুখী মই কৈ আছোঁ উজনি মধ্য অসম নামনি অসম আৰু যদি মই কওঁ বৰাকভেলী কৰিমগঞ্জ য'ত আমাৰ যিটো ফলাফল সেই ফলাফল চাই পেলাই আমি উৎফুল্লিত হৈছোঁ যে দুহেজাৰ ছাব্বিছত আমাৰ কাৰণে আশাৰ বতৰা মানে ৰাইজে আমাক দিব আশাৰ বতৰা মানে আছে আমাৰ প্ৰতি তো আমাৰ উজনিত ধৰক যোৰহাট সমষ্টিত আমাৰ বিজেপিৰে এগৰাকী জ্যেষ্ঠ নেতাই কৈছিলে যে ইয়াতো ইলেকশ্যন মুখ্যমন্ত্ৰী নিজে খেলি আছে সম্পূৰ্ণ কেবিনেট তাতে গৈ বহি লৈছিলে কিন্তু উজনিৰ ৰাইজে আমাৰ প্ৰতি যি সমৰ্থন দেখুৱালে গৌৰৱগৈ ডাঙৰীয়াৰ প্ৰতি যি সমৰ্থন দেখুৱালে তাৰ কাৰণেও উজনিৰ বাকী ৰাইজক হয় এন ডি এ নব্বৈ পৰা পঞ্চানব্বৈটা চিটৰ ভিতৰত শক্তিশালীভাৱে অগ্ৰগতি লাভ কৰি আছে ছাব্বিছত চৰকাৰ গঠনৰ আগতে আপোনালোকে পৰ্যালোচনা কৰিবলগীয়া বিষয়টো হ'ল যে এই হাৰটো আপোনালোকে বহুত বেছি কমাব লাগিব সাতষষ্ঠিটা সমষ্টিত আৰু একদম কম যদি আপুনি চাই যে দহ হাজাৰৰ ওপৰত তেনেহ'লে সেই সংখ্যাটো একদম কম বিয়াশীটা সমষ্টিত অতি শক্তিশালী লীড লৈছে নাহৰকটীয়া সোণোৱালে লীড লৈছে মনোজ ধানোৱাৰ আৰু বিজেপি মানে লুৰিণ জ্যোতি গগৈ মিলালে সমান সমান হয় সেইটো এটা হিচাপ কৰিবলগীয়া থাকিব কিন্তু এপচলি লীডটোত কিন্তু পাৱাৰফুল হৈ আছে একে সময়তে

কিহৰ ক'ৰবাত ক'ব খুজিছোঁ তুমি দুটা চাবজেক্ট লৈ আছা দুটা চাবজেক্ট লৈ আছোঁ এজ এ দিল্লী আৰু এটা হৈছে অসমত আমি দিল্লীত কথা পাতিছোঁ প্ৰথমতে মই ভাবোঁ যে প্ৰথম কথা যে মই এক্সোৱেলি ভাবিছিলোঁ যে টি ডি পি আৰু আৰু জনতা দল ইউনাইটেড নীতিশ কুমাৰে বহুখিনি বাৰ্গেইন কৰি বহুত ইম্পৰ্টেণ্ট পৰ্টফলিঅ' লৈ যাব প্ৰথম এই এই যিটো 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 পৰ্টফলিঅ' হৈছে প্ৰথম পৰা মই ক'ব খুজিছোঁ গোটেইখন বিজেপিৰে চৰকাৰ এখন ভাৰ্চুৱেলি গোটেই মেজৰ ডিপাৰ্টমেণ্টখিনি সকলোখিনি বিজেপি ধৰক ফাইনেঞ্চেই হওক ইণ্ডাষ্ট্ৰিয়ে হওক কমাৰ্চ ৰেলৱে স্পৰ্টছ এভ্ৰিথিং চ' মেজৰ সেইটো এটা মোৰ মতে এটা ডাঙৰ ডিপ ডিপ্ল'মেটিক ছাকচেছ কয় বা পলিটিকেল ছাকচেছ বিজেপিৰ কাৰণে যে যিটো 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 গঠবন্ধন চৰকাৰ খুব বেছি ৰিফ্লেক্ট হোৱা নাই এইটো প্ৰথম কথা দ্বিতীয় কথাটো মই মোৰ কাৰণে ইণ্টাৰেষ্টিং দুটামান কথা যে শিৱৰাজ সিং চৌহান অহাটো এখন চৰকাৰৰ কাৰণে অনাগত দিনত শিৱৰাজ সিং চৌহান এজন বহুত ডাঙৰ নেতা হ'ব মোৰ ডিষ্ট্ৰিক্ট কাৰণ তেওঁৰ প্ৰত্যেকটো মুখ্যমন্ত্ৰী তাতকৈ মধ্য প্ৰদেশত তেওঁ গোটেইকেইটা চিট জিকি আনিছে ইমান দিনৰ চাৰি পিনে ওচৰতে উত্তৰ প্ৰদেশত বিধ্বস্ত হৈছে বিজেপি কাষত মধ্যপ্ৰদেশত হাণ্ড্ৰেড পাৰ্চেণ্ট ট্ৰেক ৰেকৰ্ড ট্ৰেক ক্ৰেড গৈছোঁ তেখেত মামা কিন্তু মামা যে খুব ভাল এডমিনিষ্ট্ৰেটৰ মোৰ দৃষ্টিত অনাগত এজন মামা মানে ষ্টাৰ পাৰফৰ্মাৰ হ'ব নিৰ্মলা সীতাৰমণ তেখেতৰ তেখেতৰ স্বামীয়ে কণ্টিনিউছলি বিজেপিৰ এঙেঞ্চে ইমান ডাঙৰ কেম্পেইন কৰিলে তাৰপিছতো তেখেতক বিত্তমন্ত্ৰী দিয়া হৈছে কাৰণ টেলেণ্ট মেটাৰ্ছ টেলেণ্ট মেটাৰ্ছ মোদী চৰকাৰে এইটো য'ত ক্ৰেডিট দিওঁ ক্ৰেডিটটো পাব লাগে যে টেলেণ্টক গুৰুত্ব দিছে সেইটো এটা মই দেখিছোঁ এইফালে আহিলে আমাৰ আমাৰ মই এটা ভাল পাইছোঁ জ্যোতিৰাদ্য সিন্ধিয়া এজন অতি ডাইনেমিক লিডাৰক এইবাৰ ড'নাৰ মিনিষ্টাৰ দিছে বহুদিন ধৰি ড'নাৰ মন্ত্ৰালয়ৰ মানুহৰ বহুত খুব আছে সমগ্ৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটবোৰৰ বহুত খুব আছে আৰু এইবাৰ আশা কৰা হৈছে যে নতুন চিন্তাৰে ডনাৰ মিনিষ্ট্ৰীয়ে কাম কৰিব সৰ্বানন্দ সোণোৱাল যোৱাটো কাৰ্যকলৰ আগতে পৰাগৰ প্ৰগ্ৰেমত আমি ডিটেইলকৈ পাতিছোঁ অতি ভাল পাৰফৰ্মেঞ্চ দিছিলে জাহাজ আৰু বন্দৰ মন্ত্ৰী হিচাপে আৰু এইটো খুব ডাঙৰ এটা তাত বাজেট আছে বিগ বাজেট পাঁচ লাখ কোটিৰ কিছুমান প্ৰকল্প আছে চ' মই এটা মই ভাবোঁ যে তেখেতে ৰাজ্যখনৰ কাৰণে অতি গুৰুত্বপূৰ্ণ বিহুত কাম কৰিবলৈ পাব আৰু আমাৰ আমাৰ ভাতৃ প্ৰতিম পবিত্ৰ মাৰ্ঘেৰিতাই পোৱাৰ কাৰণে আমি যথেষ্ট সুখী আৰু বিশেষকৈ মই ভাবোঁ যে যিটো বৈদেশিক পৰিস্ৰমা মন্ত্ৰী যোৱাবাৰ আৰ কে ৰঞ্জন সিং আছিলে তাতে মই খুব ক্ল'জলিপুৰ আছিল আৰু মই দেখিছিলোঁ যে এক্স গোটেই পাৱাৰটো কিয়নো কেবিনেট মন্ত্ৰীৰ ওচৰত থাকে গোটেই পাৱাৰটো কেবিনেট মন্ত্ৰী ওচৰত থাকে ৰাজ্য মন্ত্ৰীসকলক কিছুমান একচন এফেয়াৰ্চত কাম থাকে এক্সটেন অফিচত কাম থাকে কাৰণ কাম বহুত বিশ্বখন বহুত ডাঙৰ এই চেণ্ট্ৰেল ইউৰোপ এটা ডিভিজন আছে ইষ্ট এছিয়া ডিভিজন আছে ছাউথ আফ্ৰিকা এটা ডিভিজন আছে ইউৰোপীয়ান ডিভিজন আছে আমেৰিকা এটা ডিভিজন আছে চাইনা এটা ডিভিজন আছে ইমানগাল উইং আছে এক্সট্ৰন এফেয়াৰ্চত সেইকাৰণে তিনিজনমান দুজন তিনিজন তাতে এক্সট্ৰন এফেয়াৰ্ছ ৰাজ্যমন্ত্ৰী থাকে এটা এটা জোন দি দিয়া হয় মই এইটো আশা কৰিম যে পবিত্ৰ মাৰ্ঘেৰিজাক এছিয়ান যুট আছিয়ান বা আছিয়ান বুলি এছ'চিয়েচন অফ চাউথ ইষ্ট এছিয়ান নেশ্যন দহখন কাণ্ট্ৰি তাৰ লগত এছিয়া মানে জাপান বা কোৰিয়া লগ হৈ এছিয়া এই পাৰ্চনটো যদি তেখেতে কাম দায়িত্ব দিয়ে তেনেহ'লে বহুখিনি কাম কৰিব লাগে কাৰণ পূবলৈ চোৱা নীতিৰ কথা আমি কৈ আছোঁ উত্তৰ পূবক ভেটি কৰি মুখ্য চেণ্টাৰ কৰি পূবলৈ চোৱা নীতিৰ ক্ষেত্ৰত পৱিত্ৰ মাৰ্কেটে যথেষ্টখিনি কাম কৰিব পাৰিব বুলি মই আশাবাদী এইটো খুব ভাল ডিপাৰ্টমেণ্ট হৈছে পইচা পাতি বহুত বেছি আছে এক্সনেল এফেয়াৰ্চত পইচা টেক্সটাইলছত ইমান নাই টেক্সটাইলছৰ বস্তুটো কি হ'ল টেক্সটাইলছটো বেচিকেলি এই চেল্ফ ট্ৰিভেণ্ট এটা ডিপাৰ্টমেণ্ট আৰু টেক্সটাইলছৰ আজিকালি লাহে লাহে প্ৰাইভেট চেক্টৰে চব ডমিনেট কৰে চেণ্ট্ৰেল ছেক্টৰ ডি চি হেণ্ডলুম ডি চি হেণ্ডিক্ৰাফ্ট দুটা সংগঠন আছে টেক্সটাইলত মই ভাবোঁ যে গভমেণ্ট মাৰ্কেট কিছুমান ডিজাইনাৰ্ছ প্ৰমোট কৰিছিলোঁ আমাৰ তাতে সংযুক্তা দত্ত আৰম্ভ কৰিছিলে দুহেজাৰ পোন্ধৰ চনত মোৰ ওচৰত আহিছিলে ডিজাইন কৰিবলৈ ৰঙালীত তেওঁ কৰিছিলে লাহে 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 সংযুক্তাই কৰি তেওঁ সমগ বিশ্বত কৰিব পৰা হ'ল তাৰপিছত বিদ্যুৎ বিকাশ নামৰ এজন আহিলে আমাৰ ৰঙালী চব ৰঙালী প্লেটফৰ্মতে মেক্সিমাম আমাৰ টেক্সটাইল ডিজাইনাৰ ক্ৰিয়েট হৈছে আমি যিটো ৰঙালী নামৰ গুৱাহাটী খানাপাট কৰোঁ তাতে হৈ হৈ এনেকুৱা হৈছে মোৰ লগত কাম কৰা এনে ছোৱালী তাই লখিমপুৰত থাকে তাই কোটি টকা ব্যৱসায় কৰি আছে আমেৰিকালৈ বিকি আছে কাৰণ আজিকালি অনলাইন মাৰ্কেটৰ পিছত টেক্সটাইল মিনিষ্ট্ৰীয়ে কি কৰিব পাৰে এই যিটো টেক্সটাইল বায়াৰ চেলাৰ্ছ প্লেটফৰ্ম আমাক লাগে সেই ক্ষেত্ৰত মই নিশ্চিতভাৱে পবিত্ৰ মাৰ্কেটে বহুত কাম কৰিবলৈ আশাবাদী যে দিল্লীস্থ বা বিভিন্ন বায়াৰছবোৰৰ লগত আমাৰ চেলাৰবোৰৰ ইণ্টাৰেকশ্যন কৰিব পাৰে প্ৰডাকশ্যন বিধিত কাম কৰিব পাৰে মোৰ কাৰণে পবিত্ৰ মাৰ্কেট ডিপাৰ্টমেণ্ট অতি ভাল ডিপাৰ্টমেণ্ট দুটা পাইছে আৰু এজ এ হ'ল মই আৰু এটা আশা কৰিছিলোঁ যে বিপ্লৱ দেৱে কিবা এটা মন্ত্ৰীত্ব পাব বুলি ভাবিছিলোঁ কাৰণ ত্ৰিপুৰাত ইলেকশ্যন ভাল হৈছে ৰিজিজু ডাঙৰীয়াকৈ পুৰণা মন্ত্ৰী তেখেতক দিছে কাৰণ ত্ৰিপুৰা মই বহুত পইচা আছে টকা পইচা আছে মাইণ্ড ফ্ৰেছ বুলি ক'লে অকল মুছলিমেই নহয় মাইন ফ্ৰেছ বুলি ক'লে আমাৰ বুদ্ধিষ্ট সকলো পৰে খ্ৰীষ্টান সকলো পৰে আমাৰ খিলঞ্জীয়া আমাৰ সংখ্যালঘু সম্প্ৰদায়ৰ কাৰণে আৰু বুদ্ধিষ্ট সম্প্ৰদায়ৰ কাৰণে বা খ্ৰীষ্টান সম্প্ৰদায়ৰ কাৰণে ৰিজিজু ডিপাৰ্টমেণ্ট বহুত কাম কৰি মোৰ মতে এইটো ভাল চইচ কৰিছে ৰিজিজুক যিটো দিছে আৰু এজ এ হ'ল মই ভাবোঁ এখন ভাল গভমেণ্টখন হ'ব যেন লাগিছে আৰু আৰু অনাগত দিনত দেখা যাব কিন্তু মই যিটো সন্দেহ কৰিছিলোঁ আমাৰ আমি যিটো সন্দেহ আছিলে যে ষ্টক মাৰ্কেট ক্ৰাছ কিয় কৰিছিলোঁ ভাবিছিলে এখন আনষ্টেবল গভৰ্ণমেণ্ট কিন্তু এই গভমেণ্টখন কিন্তু এই যিটো দেখা গৈছে আনষ্টেবুল গভৰ্ণমেণ্ট নহয় ধুনীয়াকৈ পাঁচ বছৰ চলিব পৰা এখন চৰকাৰ তিনিদিন ধৰি ৰেকৰ্ডৰ ওচৰতে কাৰণ আগত আমি চাই ভয় খাই আছিলোঁ কিন্তু যেতিয়া মন্ত্ৰী দেখিলে দেখা মাত্ৰই মানুহ গম পাই গ'ল কাৰণ তাৰমানে মোৰ দৃষ্টি অন্ধ্ৰপ্ৰদেশক এটা পেকেজ দিয়া হ'ল সেইকাৰণে চন্দ্ৰবাবু নাইডুৱে বেছি ডিমাণ্ড কৰা নাই বিহাৰক এটা পেকেজ দিয়া হ'ব যিটো কাৰণে আমাৰ নীতিশ কুমাৰে একো ডিমাণ্ড কৰা নাই যদি ডিমাণ্ড নকৰে গভৰ্ণেনফন পাইছো কৈছে যে ৰাজ্যবোৰ তোমালোকে ডাঙৰ ভূমিকা আছে মই শ্বেয়াৰ মাৰ্কেটৰ ইয়াত গোটেই প্ৰক্ৰিয়াটোত এটা ডাঙৰ অদৃশ্য শক্তিয়ে কাম কৰা থকা যেন লাগিছে কাৰণ নহ'লে এখন কলিচিয়ান গভমেণ্টৰ কোনো বিশেষ মই ইয়াত দেখাই নাই কাৰণ বহুত স্মল ডিপাৰ্টমেণ্ট যি চিভিল এভিয়েশ্যন এটা ভাল ডিপাৰ্টমেণ্ট এটা দিছে হেভি ইণ্ডাষ্ট্ৰিজে দিছে লালন সিঙক এইবোৰ মানে ভেৰি স্মল ডিপাৰ্টমেণ্ট ফৰ মানে অভাৰ অল বা ফুড প্ৰচেচিং এইবোৰ এটা মানে স্মল ডিপাৰ্টন ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত স্মল ডিপাৰ্টমেণ্ট ৰাষ্ট্ৰীয় ডাঙৰ ডিপাৰ্টমেণ্ট স্পৰ্টছ এণ্ড ইউথ এফেয়াৰ্ছ সেইটো মই ভাবিছোঁ চিৰাগ পাছোৱানে দিব মানে মই ডেইলীত কাম কৰি থাকোঁ মই এই কথা আপোনাক জনাব পাৰোঁ যে ইউথ এফেয়াৰ্ছ স্পৰ্টছ ৰেলৱেজ এগ্ৰিকালচাৰ এইবোৰ ডাঙৰ ডিপাৰ্টমেণ্ট বাকী ফাইনেন্স এক্সটাৰনেল এফেয়াৰ্চটো কথা নহয় অশ্বী বৈষ্ণৱ ইনফৰ্মেশ্যন ব্ৰডকাষ্টিং অশ্বিনী বৈষ্ণৱ আৰু এটা কথা মই পৰাক কৈ থওঁ এইবাৰ এটাকৈ ভাল প্লাম ডিপাৰ্টমেণ্ট পাইছে অশ্বিনী বৈষ্ণৱ তেওঁ আই এছ অফিচাৰ আছিলে লাহেকেণ্টত দিয়া হৈছে হৰদীপ সিঙৰ গোটেইখিনি সেইটো অসমৰ বুজাটো দৰকাৰ যে চৰকাৰ চলাব হ'লে ছাকচেছ কৰিব হ'লে স্কিল মানুহে ডিপাৰ্টমেণ্ট চলাব পাৰে স্কিল নোহোৱাকৈ আজি কেৱল কোটা এটা আনিলেও নহ'ব কোটা এটা আনিলেও নহ'ব ভুৱন পেগু ডাঙৰীয়া দুজন নতুন মন্ত্ৰী আমাৰ শপত ল'লে আৰু সন্মুখত বহুত আশা প্ৰত্যাশা পেগু ডাঙৰীয়া সকলোকে মই বিৰোধীকে আহ্বান জনাইছো মোদীজীয়ে যোৱা দুটা টাইম যিখিনি কাম কৰিলে এতিয়া কেৰি ফৰ যেনেকে আশংকা কৰিছিলে বিৰোধীয়ে আৰু এটা স্পেকুলেশ্যন আছিলে যে কিবা দুৰ্বল গভমেণ্ট হ'ব বা বিৰোধীয়ে এনেকুৱা হেঁচা প্ৰয়োগ কৰিব য'ত নেকি কিবা আপোনাৰ কাম কৰিব নোৱাৰা এনেকুৱা এটা অৱস্থা হ'ব মই ভাবো যে মই আপোনাৰ ষ্টুডিঅ'টো আগতেও কৈছো যে বিৰোধীক ছাপৰ্ট কৰা নীতিশ কুমাৰ ডাঙৰ নীতিশ কুমাৰজী আৰু ইফালে চন্দ্ৰবাবু নাইডুজি দুয়োটাই খুব এক্সপিৰিয়েঞ্চ পলিটিচিয়ান আৰু বহুত ভাৰতবৰ্ষ মই ভাবো যে এতিয়া চন্দ্ৰবাবু নাইডুৱে হওক নীতিশ কুমাৰ যিয়ে হওক এতিয়া গভমেণ্ট এটা নিবিচাৰে আৰু অস্থিৰ গভমেণ্ট এটা যদি হয় ভাৰতবৰ্ষৰ জনগণে আকৌ যোনে অস্থিৰতাটো আনে তাকে বেয়া পাব আজিৰ তাৰিখত আৰু দুইজনে নিজা কৰিবলগীয়া কাম থাকিল মানে যেতিয়া অন্ধ বিভাজন হল তেতিয়া তেলেংগানাক ৰাজধানী হায়দৰাবাদ এৰি গুচি গল চন্দ্ৰবাবু নাইডু আহ অন্ধ্ৰলৈ নতুন ৰাজধানী কৰি কিন্তু সেইখন আধাখনীয়া হৈ থাকিল কেলেংকাৰী হ'ল তেওঁৰ বিৰুদ্ধে তদন্ত হ'ল জেল যোৱা জুই বিভিন্ন ঘটনা প্ৰ বা কিছুমান হ'ল গতিকে তেওঁৰ ঘৰত কৰিবলগীয়া বহুত কাম আছে নীতিশ কুমাৰ ডাঙৰীয়াৰ আকৌ কৰিবলগীয়া কাম আছে কাৰণ তেওঁলোকৰ দুবছৰৰ পাছত দুবা হৈ আছে গতিকে তেওঁলোকে দিল্লীত যদি বেছি নাক মানে লগাই থাকে তেনেহ'লে ঘৰত দুয়োজনেৰে অসুবিধা হ'ব পাৰে তেওঁলোকৰ আচল সমস্যাটো হয়তো উদাৰতা বা বদান্যতাতকে ঘৰত কাম বেছি আছে চ' নাই তথাপি তেখেতসকল এক্সপেৰিয়েঞ্চ এজন পলিটিচিয়ান আৰু মই ভাবোঁ যে যদি কাম হ'ব লাগে ডেভেলপমেণ্ট হ'ব লাগে মই ভাবোঁ যে এটা ষ্টেবুল গভমেণ্ট প্ৰয়োজন বুলি তেখেতসকলেও অনুভৱ কৰিছে আৰু যিখিনি আমাৰ এলায়েঞ্চ পাৰ্টনাৰ আছে মই ভাবোঁ চবেই খুব সুন্দৰ সেইদিনা বক্তব্যবোৰ মই শুনিছো মন্ত্ৰী বিতৰণ হোৱাৰ পাছতো চবেই সুখী আর ময়া ভাবো যে ডিসে वेरी স্টেবল गवर्नमेंट আরো 14 চনৰ পৰা 10 বছৰ যিখিনি কাম কৰিলে এ আৰু এতিয়া আৰু অলপ ভাল কাম কৰিবো তাৰ মানে এতিয়া যেটো স্তৰত চলি আছে তাতক অলপ অধিক ভাল ভালমাত্ৰ গৰ্মেণ্টখনক নিয়ার এটা সংকল্প লৈছে মোদিজি আৰু ময়া ভাবো যে ইজ ডিসে মোদিজিজ কেবিনেট ইজ গৰ্মেণ্ট মোদিজিজ উইল ক্যারি ফৰৱাৰ্ড এটো আৰু নতুনকে ময়া ভাবো যে নতুন পলিচী লৈ আৰু কৰবাত আপোনালকে বিৰুদ্ধে জেনেকে কৈ আছে ক'ৰবাত ক'ৰবাত য'ত ক'ৰবাত যদি আমাৰ অলপ ৰাইজৰ মাজত অসন্তুষ্টি আছিলে মই ভাবো যে এই এতিয়া যিটো নাড্ডাজী আহিছে এতিয়া নাড্ডাজী আগত চৈধ্যৰ পৰা ঊনৈশলৈকে মিনিষ্ট্ৰিত আছিলে আৰু তাৰপাছত মই ভাবো যে এতিয়া এ শিৱৰাজ সিং চৌহানজি আহিছে সবেই চব এক্সপিৰিয়েঞ্চ মানুহখিনি লগ খাইছে মই ভাবো যে যিখিনি ডিচকনটেণ্ট অলপ হলেও ক'ৰবাত যদি ডিছকনটেণ্ট থকাৰ কাৰণে যদি আমাৰ ক'ৰবাত খেলি মেলি হ'ল মই ভাবো যে এতিয়া এইবোৰ দূৰ কৰিব আৰু উই উইল এম আৰ্ৰংগাৰ আমি এতিয়া আৰু শক্তিশালী ৰূপত আগুৱাই যাব পাৰিম আৰু মই ভাবোঁ যে আৰু শক্তিশালী ৰূপত ভাৰতীয় জনগণৰ কাম কাজ কৰিব পাৰিম আৰু দেশখনক যিটো ভুগন টেকু ডাঙৰীয়াই যিটো কথা কৈছে ঠিকে আমি সকলোৱে এখন ষ্টেবুল গভমেণ্ট বিচাৰোঁ কাৰণ আমাৰো জীৱনৰ সময়বিলাক আমাৰ গৈ থাকে আমি কাম সদায় ভাল হ'ব বিচাৰোঁ এতিয়া আমাৰ যিটো আমাৰ দুগৰাকী আমার সর্বানন্দ সোনাল ডাঙরিয়া আমার পবিত্র মার্গেরটা দুগ আমার মন্ত্রী আমার হয়েছে উজনিরপরা ইয়ার দুইজন আমার মো মরম আশীর্বাদ শুভেচ্ছা মই দিছো এটাও দিছো কিন্তু ইয়া ডর কথা হয়েছে কি আমার যে আমার ডোনার মিনিষ্ট্রি আমি ডোনার মিনিষ্ট্রি আমি লিটাৰেলি যদি চাওঁ আমাৰ বিশেষ কিন্তু কোনো কাম আমি হোৱা পৰিলক্ষিত হোৱা নাই যিহেতু জ্যোতিৰাদিত্য সিন্ধিয়া এগৰাকী ডাইনেমিক লিডাৰ বুলি কোৱা হৈছে ডেকা মানুহ মই আশা কৰিম যে আমাৰ যিহেতু আমি আমাৰ গোটেই অসমখন আমাৰ গাঁৱেৰে ভৰ্তি গতিকে গাঁওবিলাকৰ ৰাস্তাবোৰ যদি আমাৰ উন্নয়ন নহয় তেতিয়াহ'লে আমি সেইটো আমাৰ অসমৰ উন্নয়ন কেতিয়াও নহয় আজি আপুনি উজনিলৈ আহিলে দেখিব যে আমাৰ ৰাস্তাবিলাক বিশেষকৈ বিধ্বস্ত এতিয়া আমাৰ সমষ্টিতে আমি যেনিয়ে যাওঁ যি যি সমষ্টিতে আপুনি যাওক আপুনি যোৰহাট যাওক শিৱসাগৰ যাওক যি সমষ্টিলৈকে যাওক গাঁও অঞ্চলৰ ৰাস্তাবিলাক যিবোৰ সৰু সৰু ৰাস্তা গাঁৱৰ মানুহে কিন্তু আজি তাৰ পৰা পৰিত্ৰাণ পোৱা নাই গতিকে মই নিজে ব্যক্তিগতভাৱে এই কথাটো মই ড'নাৰ মিনিষ্ট্ৰিক মই অহাৰ লগে লগে মই নিজেই ব্যক্তিগতভাৱে তেখেতক লগ ধৰি মই তেখেতক এটা জনাম যে আমাৰ অন্তত উত্তৰ পূৰ্বাঞ্চলৰ তেখেতৰ যিটো দায়িত্ব তেখেতে লৈছে আৰু তেখেতে অন্তত আমাৰ গ্ৰাম্যাঞ্চলৰ উন্নয়ন কৰি আমাৰ অসমৰ উন্নতি কৰক আৰু যেতিয়ালৈকে গাঁৱৰ উন্নতি নহয় তেতিয়ালৈকে আমাৰ কেতিয়াও আমাৰ অসমখনৰ আমাৰ উন্নয়ন ৰাস্তা আমাৰ হ'বই লাগিব ৰাস্তা ভাল নহ'লে আমাৰ ইকনমি কেতিয়াও ভাল হ'ব নোৱাৰে কাৰণ আমাৰ মই বহুতবাৰ কৈছোঁ যে আমাৰ যে ল'ৰাবিলাকে বা যুৱক যুৱতীসকলে যিবোৰ আমাৰ খেতি কৰিছে গাঁৱৰ ৰাইজে খেতি কৰিছে এই শস্যবিলাক উলিয়াই নিবৰ কাৰণে এটা প্ৰত্যাহ্বান গাঁৱৰ শস্য গাঁৱতে থাকে বাহিৰৰ পৰা আমাৰ বেপাৰীবিলাক আহিবলৈ আমাৰ দিগদাৰ পায় ৰাস্তাবোৰ বেয়া এতিয়া লাহে লাহে বৰষুণ অহাৰ লগে লগে মানুহৰ আকৌ সেই ৰাস্তাৰ সমস্যা আহিলে গতিকে মই আশাবাদী চৰকাৰখন আমাৰ গঠন হৈছে বিভিন্ন ধৰণৰ স্পেকুলেশ্যন আছে চৰকাৰখন কিমান দিন চলিব কি হ'ব কিন্তু এই এইখিনি সময়ে ক'ব কিন্তু চৰকাৰখন ভালকৈ চলক আৰু আমাৰ অন্ততঃ নৰ্থ ইষ্টাৰ্ণ ৰিজন লোৱা ড'নাৰ মিনিষ্ট্ৰীয়ে আমাৰ বেছিকৈ টকা আনি আমাৰ অসমক দি উত্তৰ পূৰ্বাঞ্চলক দি উত্তৰ পূৰ্বাঞ্চল একেবাৰে জিলিকাই পেলাই আমি চাবলগীয়া হ'ব কাৰণ আমি এটা ইতিমধ্যে ডেলিগেশ্যন দিব পৰাই হৈছোঁ কাৰণ এই প্ৰথম বাজেট নিৰ্মলা সীতাৰমনে কাম আৰম্ভ কৰিলেই চাগৈ কাৰণ বাজেট চেচন আহি আছে পূৰ্ণাংগ বাজেট কাৰণ এমাহৰ ভিতৰত ডেৰমাহৰ ভিতৰত ফুল বাজেট আহিব গতিকে পূৰ্ণাংগ বাজেটতে আমি ইয়াৰ এটা ৰূপৰেখা পাবলগীয়া হ'ব কাৰণ এইটো কথা বৰ লাজ লাগে আমি যেতিয়া আমি নিজকে শক্তিশালী গৌৰৱময় নতুন ভাৰতৰ অংশীদাৰ বুলি কওঁ আৰু যেতিয়া মাত্ৰ আঠচল্লিছ ঘণ্টাৰ বৰষুণ অহাৰ পাছত বৰাক উপত্যকালৈ পেট্ৰল নিবলৈ দিগদাৰ হৈ যায় ত্ৰিপুৰাত পেট্ৰলৰ চাউলৰ নাটনি হৈছে মিজোৰামত চাউল নাটনি হৈছে কাৰণ আমাৰ দুটা পথ এটা হ'ল নগাঁও হৈ যাবলগীয়া ই ষ্টুৱেজ কৰিডৰৰ ফ'ৰ লেন তাৰ কামটো আমি সমাধান কৰিব নোৱাৰিলোঁ হাইৱেৰ ওপৰত এবুকু পানী কিমান আচৰিত ঘটনা আৰু সেইটো মানে ৰাজপথৰ ওপৰত এভুকু পানী ইপিনে আমি মেঘালয় হৈ যিটো ৰাস্তা যাওঁ সেইটোতো সকলোৱে জানে সুৰংগৰ সন্মুখত কি অৱস্থা হয় সুৰংগটোৰ সন্মুখত কেতিয়াবা সুৰংগ পথত এটা পাহাৰ গঢ়ি পৰে পাহাৰ এটা হৈ যায় গতিকে যিয়ে নহওক আমি শক্তিশালী যদি দেশৰ নাগৰিক তেনেহ'লে আমাৰ দেশত আঠচল্লিছ ঘণ্টাৰ বৰষুণত যদি কৈছো আৰু মই যেতিয়া যোৰহাটখন পাৰ হোৱা মাত্ৰট গদ আকৌ আহে মই ভাবোঁ খংত ওলাই সদায় যোৱা মানুহবোৰৰ কিমান কষ্ট মই যিটো এটা সৰু এটা তথ্য হেৰি চলাইছিলোঁ তাতে তাত মানুহখিনি সুধিছিলোঁ এই তিয়ক অঞ্চলত বা যোৰহাট অঞ্চলত শিৱসাগৰ অঞ্চলত তেওঁলোকৰ মূল ক্ষোভটো কিন্তু ৰাস্তাটো এই ৰাস্তাটো এই যে এইবাৰ যদি গৌৰৱ গগৈ জিকিছে যোৰহাটত একদম তেওঁ ক্ৰেডিট দিব লাগে ৰাস্তাটো চ' নেশ্যনেল মই যেতিয়া মানুহক বুজাওঁ বহুত মানুহ বুজি নাপায় যে এইটো হাইৱেটো নেশ্যনেল হাইৱে কৰ্পৰেচনে কৰে এন এইচআই ডি চেলেক্ট কৰে বহুত মানুহে গাঁৱৰ মানুহ ৰাজ্য চৰকাৰে কাম প্ৰথম কথাটো হৈছে আমাৰ কিবা প্ৰকাৰে আমাৰ আমাৰ যিসকল সাংসদ যিসকল ৰাজনৈতিক নেতৃত্ব আছে কিবা প্ৰকাৰে কনভিনচ কৰক এই যোৰহাট শিৱসাগৰ ৰাস্তাটো খুৱাওক নহ'লে দুহেজাৰ ছাব্বিছত অসমৰ বহু হাইৱে বহুখিনি হাইৱেজ হাইৱেজত কিয় ইমান শ্ল' ডেভেলপমেণ্ট হৈছে মই ভাবোঁ যে ৰাজনৈতিকভাৱে এইটো অতি গুৰুত্বপূৰ্ণ বিষয় কিন্তু মই আমি এজন সাধাৰণ নাগৰিক হিচাপে অন্ততঃ যোৰহাট শিৱসাগৰ অঞ্চলৰ ৰেগুলাৰ যোৱা সাধাৰণ নাগৰিক আৰু এই সম্পৰ্কে কিছু সিদ্ধান্ত হোৱাটো এইবাৰ চৰকাৰৰ পৰা আমি এই যিখিনি কথা শ্যামকণিতাই কৈছে কথাখিনি মোটামুটি সেইখিনিয়ে কথা কিন্তু এতিয়া কথাটো হৈছে কি আমাৰ সন্মুখত বহু প্ৰত্যাহ্বান আছে এতিয়া ৰাজনীতি হ'ল আৰু সময়ত ৰাজনীতি হ'ব এই নিৰ্বাচন আহিব চবেই এইবিলাক কৰি থাকক কিন্তু মই ভাবোঁ যে আমি এটা কনচেঞ্চত আহিব লাগে যে অসমখনৰ ডেভেলপমেণ্ট আৰু এইখিনি সময়ত আমি কোনে কি মন্ত্ৰী পাইছে কিয় মন্ত্ৰী পাইছে এইবিলাক কথালৈ খুব বাদানুবাদ নকৰি পেলাই আমি কেনেকৈ নেক্সট বাজেটখন এটা কিবা পাব পাৰোঁ অসমৰ কাৰণে কিবা এটা পাব পাৰোঁ সেই ধৰণৰ কথা এটা বাৰ্গেনিং এটা হ'ব লাগে আৰু এটা কথা খুব লক্ষণীয় যে এই গোটেই ইলেকশ্যনটোত আটাইতকৈ যিটো গুৰুত্বপূৰ্ণ দিশ মই ভাবোঁ এইটো হৈছে ফেডাৰেল ষ্ট্ৰাকচাৰটোৰ ৰিভাইভ আৰু লগত যিটো ৰিজনেল পলিটিক্স সেইটো নতুনকৈ এটা পুনৰ উজ্জীৱিত হৈছে এই কথাটো গুৰুত্বপূৰ্ণ আজি আমি এতিয়া গোটেই গভমেণ্টখনৰ যিটো আমি প্ৰৎফুল্ল বিতৰণ দেখিলোঁ তাত হয়তো এই কথাটো ৰিফ্লেক্ট হোৱা নাই যে নীতিশ কুমাৰে কি ধৰণে বাৰ্গেনিং কৰিছে বা টি ডি পিয়ে কি ধৰণে বাৰ্গেনিং কৰিছে এইটো দেখা নাই কিন্তু এটা খুব এনে এটা ইম্পৰ্টেণ্ট কথাটো হৈছে কি তেওঁলোকে বাৰ্গেনিং কেপাচিটি এটা লৈ পেলাই গৈছে আৰু তেওঁলোকে হয়তো বাৰ্গেনিং দুজনৰ কৰিব পাৰে কোনোবাই পৰ্টফলিয়ন লৈ পেলাই কৰিব পাৰে কোনোবা আকৌ ইকন'মিক এটা পেকেজ লৈ পেলাই কৰিব পাৰে আৰু সেইজনৰ কথাটো লৈ পেলাই যেতিয়া তেওঁলোকে আগবাঢ়ি গৈছে আমি শ্যামগাঁৱত যেতিয়া কোৱা নাছিলে তেওঁলোকে যদি এটা ভাল পেকেজৰ কথা কৈ পেলাই এটা তেওঁলোকে ৰাজনীতি কৰিব খুজিছে মই এইটো খুব ৱেলকাম ষ্টেপ আৰু এতিয়া আমাৰ আমাৰ দুৰ্ভাগ্যটো হৈছে কি যেতিয়া কংগ্ৰেছ গভমেণ্ট থাকে তেতিয়া আমি দহজন ইয়াৰ পৰা এম পি জিকে আৰু এতিয়া বিজেপি গভমেণ্ট আহিছে এতিয়া হৈছে থাৰ্ড টাইম এতিয়া এঘাৰজন এম পি এঘাৰজন হৈছে আৰু এই এম পি সকলে কেতিয়াও মই নেদেখোঁ যে চৈধ্যজন এম পিয়ে অসমৰ কাৰণে কেতিয়াবা একেলগে কথা কৈছে এইটো নেদেখোঁ আছে আছে কিন্তু এইবিলাক খুব নামৰ কাৰণে আছে এইবোৰ এইবিলাকৰ খুব সাংঘাটিক হেৰি মই ভাবোঁ এক্টিং একো তেওঁলোকৰ পলিচি নাই গতিকে মই ভাবোঁ যে এই কথাটো আমি এটা কথা গুৰুত্ব দিব লাগে হাইৱে মিনিষ্ট্ৰীৰ যিটো ডিপাৰ্টমেণ্ট এগৰাকী খুব এবুল চাম মানুহৰ হাতত আছে তেওঁ নীতিন গাডকাৰী তেওঁ আকৌ বিষয়টো পাইছে গতিকে আমাৰ গোটেই হাইৱেৰ সমস্যাখিনি লৈ পেলাই চৈধ্যজন এম পি কেতিয়াবা একেলগে যাব পাৰিবনে নাই এইটো এটা খুব ইম্পৰ্টেণ্ট কথা আৰু সৰ্বানন্দ সোণোৱালে নিজৰ মিনিষ্ট্ৰিত তেওঁ টপ কৰিছে তেওঁক লৈ পেলাই আমি গৌৰৱ কৰিছোঁ মই নিজৰ ফেচবুকত তেওঁৰ সেই সময়খিনিত পোষ্ট লিখিছোঁ এতিয়া কথাটো হৈছে কি সৰ্বানন্দ সোণোৱালে নিজৰ মিনিষ্ট্ৰিত আয়ুসত ভাল কাম কৰিছে কৰক আৰু ভাল কাম কৰক আমি শুভেচ্ছা দিছোঁ কিন্তু এটা কথা কি অসমক লৈ পেলাই তেওঁ কিবা নতুন কিবা এটা আজৰি আনৰ কিবা দায়িত্ব এটা লৈছে মানে সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ ডিপাৰ্টমেণ্টৰ পৰা এটা বহুত কাম কৰিব পাৰি প্ৰাইভেট এংগেজমেণ্ট পৰ্টত প'ৰ্ট আৰু ছেজত মই ভাবোঁ যে অসমৰ যুৱক যুৱতীয়েও কিমান সুবিধা আছে নাজানো কিন্তু ভাবোঁ যে ছেজ চব যিবোৰ স্পেচিয়েল ইকনমিক জোন আছে প'ৰ্টবোৰ আছে তাত সাংঘাটিকভাৱে এমপ্লয়মেণ্ট সুবিধা আছে প্ৰাইভেট চেক্টৰ আমাৰ কোম্পানীবোৰে আমি ঠিক তেনেকৈ মানে মানে শ্ৰমিকৰ চৰ্দাৰ হ'বলৈ গ'লে নহ'ব আমি প্ৰফেচনেল কোম্পেনীৰে মেনপাৰ মেনেজমেণ্টৰ সেইটো এটা সুবিধা লোৱাৰ এটা লক্ষণ দেখা যাব নিচিনা লাগি আছে মোৰ লাগে চাবাহাৰ প'ৰ্টতো সাংঘাটিক ধৰণৰ এটা এমপ্লয়মেণ্ট অপৰচুনিটি ওলাব ছয় সাতটা প'ৰ্ট বিদেশত আমাৰ কাম চলি আছে গতিকে সেইটো এটা

মই মুকলি কৰিব এটা কথা লৈ পেলাই খুব আলোচনা হৈ থাকে সেই কথাটো মই মই ৰাইজকো এটা আহ্বান জনাব খুজো যে গুৱাহাটীত আমাক টাৱাৰ কিয় লাগে কোনোবাই কৈছিল কৈছিল কিন্তু এই কথা লৈ ট্ৰল কৰিব নালাগে মই মই লাগে টুইন টাৱাৰ আমাক এতিয়া এখন আচলতে মানে কৰ্পোৰেট চিটি এখন লগা হৈছে মই যিমান ৰকম ভাবে এখন বনাইও আছে সেখন মানে মই খুব অপটিমিষ্টিক প্ৰজেক্ট এটা চলি আছে চৰ্চা হোৱা নাই কিন্তু চাওঁ সেইটো প্ৰজেক্টত কিমান হয় মই পুনৰ মতে সাংঘাতিক এখন জায়েণ্ট জায়েণ্ট কৰ্পোৰেট চিটি এখনৰ কাম অসমত আৰম্ভ হৈছে গতিকে চাওঁ আউটকাম কি হয় মোৰ পইণ্টটো হ'ল এইটো যে আমি টুইটাৰ কথা ভাবিম কিন্তু মই ভাবোঁ যে গুৱাহাটীখন আমি গোটেই চাউথ ইষ্ট এছিয়াৰ এটা বিজনেছ হাফ কৰিব পাৰোঁ নেকি দুৱাৰমুখ কৰিব পাৰোঁ নেকি এই কথাটো ভাবি ভাল ৰাস্তা খোলাৰ সম্পূৰ্ণ খাই দিব নেকি সেইটো চাব সেইটো চাব লাগিব নহয় মই ক'ব খোজা কথাটো হৈছে কি আমি নৰ্থ ইষ্টখনক লৈ পেলাই যদি আমি প্লেন কৰিব নোৱাৰোঁ তেতিয়াহ'লে এই ধৰণৰ কথাবিলাক আজি মন্ত্ৰী কোনোবা হৈছে কালি এম পি কোনোবা হ'ব আজি কেবিনেট কোনোবা পাইছে কালি নাপাব এইবিলাক কথা বাদ দি পেলাই আমি অসমখনত নিবনুৱা যিটো সমস্যা ইমান ডাঙৰ এটা সমস্যা আছে এই সমস্যাটো লৈ পেলাই আমি কেতিয়াবা বা এঘাৰজন এম পি একেলগে স্বাগতম জনাইছো বিৰতিৰ পিছত চৰ্চা কৰি আছো আৰু মোৰ সৈতে অতিথিসকল আছে মই পোনে পোনে সুশান্ত বৰগোহাঁই ডাঙৰীয়াৰ ওচৰলৈ গৈছোঁ এতিয়া নিৰ্বাচনকেন্দ্ৰিক চৰ্চা চলি থাকিব কিন্তু তাৰ লগে লগে আমাৰ ৰাজ্যখনৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে কাম কৰাৰো সময় আহিল আপোনালোকেও কথাবোৰ ক'ব লাগিব ভালকৈ পথৰ কথাটো আমি পাতিছোৱেই আপোনালোকৰ ওপৰতো দায়িত্ব আছে সাংসদসকলৰ কাণত আপোনালোকে কথাবোৰ পেলাব লাগিব বদনামটোতো সুশান্ত বৰগোহাঁই অকলে ল'ব নোৱাৰে ৰাস্তাটো আপুনি অকলে বনাব নোৱাৰে চৰকাৰখন সকলোৰে দায়িত্ব আছে হয় হয় ডিমু ওচৰলৈ গ'লে মই মানে কৈয়ে থাকোঁ যে ৰাস্তাৰ মাজত যে এই দহ বছৰ ধৰি যে মাছটা বন্ধ কৰি আধাৰ বৰণাই থৈ দিছে আপোনালোকৰ সমষ্টিত আপোনাৰ সেইটোৱেই লেণ্ডমাৰ্ক মুখি নেমাছে সুধিছে যে আমি কেনেকৈ গম পাম যে আমি ডিমৌ পালোহি থাওৰা পালোহি মই ক'লো য'ত একদম সম্পূৰ্ণ ৰাস্তাটো বন্ধ হৈ আছে দেখিবা সেইকাৰণে দিম বছৰ পৃথিৱীত ক'ৰবাত তেনেকুৱা আছেনে দহটামান বছৰত দেখা নাই দহ বছৰত পৃথিৱীত এটা নেশ্যনেল হাইৱে দহ বছৰৰ দৰে সম্পূৰ্ণ বন্ধ হৈ আছে লেণ্ডমাৰ্ক আপোনালোকৰ তাত এইটো মানে ইয়াতে ৰাস্তাৰ যিবিলাক ৰাস্তা বুজিছো মানে ৰাস্তাৰ যিটো কথা ওলাই আছে মই ভাস্কৰ বৰুৱা ডাঙৰে কৈছে যে ডোনাৰ মিনিষ্ট্ৰিক কোৱা হ'ব বুলি আচলতে গোটেই ৰাস্তা পদূলিবিলাক ডোনাৰ মিনিষ্ট্ৰীয়ে ইমানকে নাচায় ৰাস্তা পদূলিবিলাক চাৰ্ভেচ ট্ৰেন্সপ'ৰ্ট মিনিষ্ট্ৰাই চাই আমাৰ চৰকাৰে যিবিলাক অসম চৰকাৰ হয় আমাৰ অসম চৰকাৰে যিবিলাক দায়িত্ব লয় এছ অ' পি ডি বা এনেধৰণৰ নিজৰ অ'ন চ'ৰ্চ অফ ফাণ্ডৰ পৰা সেইবিলাক বিধায়কসকলৰ মাজত ভগাই দিয়ে যিবিলাক আমি গাঁৱৰ ভিতৰত ৰাস্তাবিলাক বনাইছোঁ আৰু আমাৰ যথেষ্ট সংখ্যক বনাবলৈ আছে তথাপিও বহুখিনি ৰাস্তা আজি নতুনকৈ হৈছে মোৰ সমষ্টিটোতে প্ৰায় ডেৰশ কিলোমিটাৰমান এই মই বিধায়কৰ এই তিনিটা বছৰ ৰাস্তা বনি আছে বা বনাই সম্পূৰ্ণ হৈছে কিন্তু আমি ড'নাৰ মিনিষ্ট্ৰীৰ পৰা কি কি কৰিব লাগিব সেইবিলাক প্ৰায়ৰিটি বেচিছন আগতে ড'নাৰ মিনিষ্ট্ৰিটো কোনোবা দালালৰ মিনিষ্টাৰ আছিলে যেতিয়া আগতে আছিলে কোনোবা দিল্লী দালালে যিকোনো মানুহক ড'নামিনিষ্ট্ৰীৰ পৰা ফাণ্ড উলিয়াই দিব পাৰিছিলে কিন্তু এতিয়া কি কৰিছে আমাৰ যিমানখিনি নৰ্থ ইষ্টাৰ মানে ষ্টেটত আছে সেই সকলোখিনিকে ৰেচিঅ' ৱাইজ মানে দিয়াৰ ব্যৱস্থা কৰে আমি পাৰফেক্ট তাৰ স্কীমবিলাক দিব লাগে আৰু ইয়াত যে এটা আপোনালোকে আলোচনা কৰিলে যে সৰ্বানন্দ সোণোৱাল ডাঙৰে এমপ্লয়মেণ্ট কেনেকৈ জেনেৰেট কৰিব সৰ্বানন্দ সোণোৱাল ডাঙৰে এমপ্লয়মেণ্ট জেনেৰেট নকৰে আমাৰ ল'ৰা ছোৱালীবিলাকক

তাত এটা আপোনালোকে যিটো তাতে মানে হেৰিত চাকৰি ল'ব তাত যদি আপুনি এতিয়া চাফাই কৰ্মচাৰী হিচাপে তাত যদি আপুনি এটা ৱৰ্কাৰ হিচাপে তাত যদি আপুনি ল'ডাৰ আনলোডাৰ হিচাপে তাত যদি আপুনি হায়দ্ৰা চলাবলৈ হয় এই গোটেইবিলাকৰ স্কিলটো আমাৰ অসমত কৰি ল'ব লাগিব তাৰপিছতে তাত গৈ পেলাই এপ্লাই কৰিলে আমাৰ সুবিধাবিলাক পাব এইটো ৰিভাৰ্চ ইকনমি আমি তাত চাকৰি কৰিম আমাৰ এই অঞ্চলৰ ল'ৰাবিলাকে তাৰ বেংক একাউণ্টত তাত পইচা সোমাব ঘৰৰ মানুহে পইচা পাব অসমখন অৰ্থনৈতিকভাৱে টনকিয়া ল'ব এই কথাবিলাকৰো চিন্তা চচাইটিয়ে কৰক কাৰণ ইলেকশ্যন গ'ল গৌৰৱ গগৈ হাৰিলে কি জিকিলে তপন গগৈ হাৰিলে আৰু ইয়াতে বহুত এতিয়া ট্ৰ'ল কৰা দেখা পাই গৈছোঁ কিছুমান জেগাত এতিয়া কৈছে যে বিজেপিয়ে দুশ চল্লিছখনত গভৰ্ণমেণ্ট ফণ্ড কৰাটো এটা বহুতৰ কাৰণে আজি ৰাজনৈতিক ষ্টেটমেণ্ট হৈছে কিন্তু দুহেজাৰ চাৰি চনত কংগ্ৰেছৰ চৰকাৰখনত আহোঁতে কংগ্ৰেছৰ কিমান এম এল এ আছিলে জানেনে আমাৰ এশ পঞ্চলিছ দুহেজাৰ নত দুশ ছজন এম পি লৈ কংগ্ৰেছে সেই সময়তে ইউ পি এ চৰকাৰ গ্ৰন্থন কৰিছিলে কংগ্ৰেছৰ প্ৰধানমন্ত্ৰীজনো ৰাজ্যসভাৰ পৰা হৈছিলে আজি আকৌ পবিত্ৰ মাৰ্গেটাই ৰাজ্যসভাৰ পৰা কেন্দ্ৰীয় চৰকাৰ মন্ত্ৰী হোৱাৰ কাৰণে বহুতে এনেধৰণৰ মন্তব্য দিছে যিবিলাক আজি ছ'চিয়েল মিডিয়াত আজি দেখিলে মানে এনেকুৱা লাগে যেন অসমৰ পৰা পবিত্ৰ মাৰ্গেকেইটাই মন্ত্ৰী পোৱাৰ কাৰণে তেওঁলোকে বেয়া হৈছে বা অসমৰ বেয়া হৈছে এই কথাবিলাকৰ কিছুমান যেতিয়া আমি ভালকৈ কথাবিলাক ক'ব নোৱাৰিম বা ভালকৈ এই কথাবিলাক আমি বুজাব নোৱাৰিম তেতিয়ালৈকে এনেকুৱা ধৰণৰ কথা বতৰাবিলাক চলি যাব এতিয়া ৰাজনৈতিক সিদ্ধান্ত হ'ল চৰকাৰ গঠন হ'ল চৰকাৰখন এখন শক্তিশালী এখন চৰকাৰ অহা পাঁচটা বছৰৰ কাৰণে নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্বত হৈছে এতিয়া অসমে আমি সুবিধা লোৱাৰ সময়ত অসমখন কেনেকৈ টেৰৰিজিম এক্টিভিটিজ প্ৰায় নাইকিয়া হৈছে পাহাৰ হয় সেই সেইবিলাকৰ বাস্তৱায়িক চিন্তাধাৰাৰে আমি আগবাঢ়িব লাগিব আমি যদি কোনোবাই ইণ্ডাষ্ট্ৰি আহিছে দম দিবলৈ যাওঁ কোনোবাই মানুহে গৈ চান্দা তুলিব যাওঁ ইণ্ডাষ্ট্ৰি যদি বন্ধ কৰা পৰিৱেশ হয় সেই পৰিৱেশলৈ যোৱা ত্ৰিছটা বছৰত যি এটা অৱস্থা হৈছিলে সেই অৱস্থা হৈ থাকিব এতিয়া লাহে লাহে অসমক ৰাজনৈতিকভাৱে আমি চিৰিয়াছলি দিল দিয়া লোৱা আৰম্ভ কৰিছে আৰু এই সময়ত আমি আমি সুবিধা ল'ব লাগিব আমাৰ অঞ্চলত আপুনি ঠিকে কৈছে যে আমি সুবিধা ল'ব লাগিব কিন্তু আপুনি এইটো কথা কৈছে আমি স্কিল ল'ব লাগিব মোৰ মানে প্ৰশ্নটো এইটোহে কেতিয়াবা আপোনালোকে কৈ দিয়ে এতিয়া মই কৈছোঁ যে আমাৰ প্ৰায় প্ৰতিখন জিলাত এখন এখন আই টি আই আছে এখন এখন আই টি আইত চাৰি হাজাৰকৈ ধৰিলে আপুনি আমি মানে বছৰি এক লাখৰ ওচৰে পাঁজৰে আই টি আইৰ পৰা পাছ আউট উলিয়াই আছোঁ দুই নম্বৰৰ কথাটো হ'ল যে আমাৰ স্কিল ডিপাৰ্টমেণ্ট বুলি এটা আছে চবতে স্কিল চেণ্টাৰবোৰ আছে তিনি নম্বৰ কথাটো হ'ল যে আমাৰ গভমেণ্ট চা চক্টাৰতো ডি আই চিকে ধৰি কে ভি আই চিকে ধৰি বহু প্ৰজেক্টত আমি ট্ৰেইনিঙৰ কাম কৰি আছো গতিকে মোটামুটি ক'বলৈ গ'লে এক ডেৰ লাখ আমি স্কিল ল'ৰা ছোৱালী প্ৰতি বছৰে উলিয়াই আছোঁ সেইখিনি কথাটো আমি কিয় পাহৰি যাওঁ যে আমাৰ হাতত স্কিল মানুহো আছে বৰগাই ডাঙৰে আমাৰ মিঠ নিচিনাকৈ কথা এটা কৈ দিয়ে যে আমাৰ স্কিল মেন পাৱাৰ নাই তেনেহ'লে মোক এইটো কথাও আপুনি উত্তৰটো লগে লগে দি দিলে ভাল যে অসমত থকা আই টি আই কেইখনে স্কিল মানুহ উলিয়াব পৰা নাই নেকি আনকি আপুনি হয়তো শুনি আচৰিত হ'ব বৰগোহাঁইদাই চি ডাঙৰীয়াই নিশ্চয় খবৰ ৰাখে অসমৰ আই টি আই কেইখনত এতিয়া ফাৰ্ষ্ট ডিভিজন ভাল মাৰ্কচ নাপালে চিট নাপায় ইণ্টাৰনেলি কাৰণ আমি ধৰক গাঁৱৰ মানুহে আমি যোগাযোগ কৰি থাকোঁ জানো কথাটো গতিকে এই যে ফাৰ্ষ্ট ডিভিজন ছাইন্সৰ পৰা পাছ আউট ভাল ল'ৰা ছোৱালীখিনি আমি আই টি আইত দিছোঁ আৰু যে এই এক লাখ যে প্ৰতিবছৰে এডমিশ্যন লৈ আছে আমি স্কিল কৰি উলিয়াব পৰা নাই নেকি আমাৰ যে স্কিল ডিপাৰ্টমেণ্টত ইমান যে হেৰি আপুনি সুধিব মোৰ কথাটো শুনি লওক কথাটো শুনি লওক বেলেগৰ লাভ হ'ব আপোনাৰ লাভ হ'ব মোৰো লাভ হ'ব বেলেগৰ লাভ হ'ব স্কিল মানে মই কি কৈ আছো আপুনি এতিয়া আই টি আই আই টি আই কৈ আছে যে আই টি আইত কি পঢ়ে জানেনে মই মই আপোনাক ক'ব পাৰো ইলেক্ট্ৰিচিয়ান ইলেক্ট্ৰিচিয়ানৰ ৱৰ্ল্ড ৱাইড নিদ আছে জাপানৰ পৰা ইলেক্ট্ৰিচিয়ান বিচাৰিবলৈ আমাৰ পৰা ৱৰ্ল্ডে ইলেক্ট্ৰিচিয়ান বিচাৰিছে তাত অট'মবাইল ইঞ্জিনিয়াৰিঙৰ অসম চৰকাৰৰ লগত এগ্ৰিমেণ্ট কৰিছে আই আই টি কি কৈ আছে আমিও খবৰ নাৰাখো নাইছো আমাৰ স্কিল আছে আমি মানুহখিনিক অৰ্গেনাইজ কৰি পঠিয়াৰ ব্যৱস্থাটো কৰিব লাগে আপোনালোকে অকণমান যদি আপুনি বাটটো দেখুৱাই দিয়ে আপোনালোকে ভাল হ'ব মানে সৰ্বানন্দ সোণোৱাল ডাঙৰে বগাই ডাঙৰ বগাই ডাঙৰে চলাইছো বৰগাই ডাঙৰীয়া আপোনালোকে খালী বাটটো দেখুৱাই দিব লাগে একদম নাই বুলি কোৱাতকৈ তেওঁলোকক যাবলৈ উৎসাহিত কৰিব লাগে মই মই ক নহ নহয় মই কৈছোঁ যে দুখিনি মানুহ আছে এইখিনি চাৰ্ভিছ ইণ্ডাষ্ট্ৰি আছে আজি আমাৰ ইয়াতে শ্যম খান্দ ডাঙৰীয়া আছে শ্যাম কানুহে ভালকৈ জানে যে চাৰ্ভিছ ইণ্ডাষ্ট্ৰিটো আজিৰ দিনত পৃথিৱীত বহুত ডাঙৰ ইণ্ডাষ্ট্ৰি আমাৰ ইয়াতে আমাৰ কি হৈছে অ' এন জি চি অইল ইণ্ডিয়া থকাৰ কাৰণে মেক্সিমাম মানুহে ৱেলডাৰ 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 শিকে তাৰপিছত তাত চাকৰিবিলাক বহুতে ফিটাৰ পিটাৰ পিতাৰ পিটাৰ শিকে আইডে সেইবিলাক বেছি শিকেগৈ কিন্তু যিবিলাকত অপৰচুনিটি আছে জব অপৰচুনিটি য'ত খালি পৰি আছে সেইবিলাকলৈ যোৱা নাই সেইকাৰণে আমাৰ গাতে দুখ মই কোৱা নাই যে বেলেগে কৰিব বুলি আমি কৰিব লাগিব এই কথাবিলাকৰ কিন্তু আমি যেতিয়ালৈকে বাস্তৱায়িতভাৱে আমি ল'ৰাবিলাকক আমি কাউঞ্চিল নকৰিম

সেই সন্দর্ভত সেই বিভাগ সময় উপর মোট কথা কব বিচার প্রথমতে ধর যে আমার পোর্ট বা এই ওয়াটার ট্রান্সপোর্ট যুক্ত মিনিষ্ট্রি তাতে ধর আমার যোগী ঘোপাত নামনি যোগী ঘোপাত তারপরে আহিব লাগবে তো উজি লিক পার্ক করেছে অলরেডি লজিস্টিক পার্ক করেছে গাটকারি ডাঙরিয়া তাতে ন্যাশনেল হাই কানেকটিভিটি খুব ভাল হয়েছে আপোনাৰ হেৰি কি কয় ৰেলৱে কানেক্টিভিটিও হৈছে তাতে যদি আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ এটা প'ৰ্ট বনাব পাৰোঁ তেনেহ'লে আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়ৰ লগত আমি ডাইৰেক্টলি অসমখন জড়িত হৈ যাব পাৰোঁ আন্তঃৰাষ্ট্ৰীয় ব্যৱসায়ৰ লগত যেতিয়া আমি জড়িত হ'ম তেতিয়া আমাৰ এমপ্লয়মেণ্টৰ কথা কালি আমি এইটো বিষয়ত কথা পাতিছিলোঁ তাত এটা ডাঙৰ সমস্যা হৈছে বাংলাদেশৰ এটা সিদ্ধান্ত বাংলাদেশে কৈছে আপোনালোকৰ জাহাজ আনিব নিদিওঁ আপোনালোকৰ অহা যোৱা যি কৰিবলগীয়া আছে আমাৰ জাহাজত কৰক জাহাজবোৰ বাংলাদেশৰ আপোনালোকে যি ব্যৱসায় বাণিজ্য কৰে আমাৰ একো আপত্তি নাই জাহাজ আমাৰ আচ্ছা যিয়ে নদী পথৰ যদি আমি উন্নয়ন কৰিব পাৰো আমাৰ আৰু এটা ইনডাইৰেক্ট বেনিফিট আছে হৈছে কি নদী পথটো যেতিয়া আমি হেৰি কৰিম উন্নয়ন কৰিম তেতিয়া আমাৰ ড্ৰেজিং ড্ৰেজিং চলি থকা মানে কি অসমত যিটো এটা ইউনিক প্ৰব্লেম আছে ভাৰতবৰ্ষৰ কত নাই সেইটো হৈছে এৰি ইৰচন প্ৰব্লেম য'ত বছৰি আঠ হাজাৰ হেক্টৰ মাটি আমাৰ যায় কেইবা লাখ হেক্টৰ ইতিমধ্যে গুচি গ'ল আৰু বহু মানুহ ডিচপ্লেছো হ'ল সেইটো বেলেগ কথা ত' সেই ইনডাইৰেক্টলি আমি ইৰ'চন কণ্ট্ৰলতে এটা সকাহ পাই যাম যেতিয়া মেইন ব্ৰহ্মপুত্ৰ নদীটো আমাৰ ড্ৰেজিং হ'ব ড্ৰেজিং হ'ব উন্নয়নৰ কাৰণে তাতে সেইটো এটা সকাহ পাই যাম আর বন্দর উন্নয়ন করিলে যদি বাংলাদেশক আজি যুক্ত কন্ডিশন দিছে হয়তো নেক্সট না থাকে না থাকি হয়তো আমার বন্ধু দেয় আমার কিবা পারসুয়েশন করি আমি আগবাড়ি যাব পারিম তাতে আমার

ঊনৈছশ সাতচল্লিছ চনৰ আগত গুৱাহাটীৰ পৰা ডিব্ৰুগড়লৈ ডিব্ৰুগড়ৰ পৰা কলিকতালৈ আঠ দিনত এখন জাহাজ গৈছিলে যে কয়লা ক'ল ভে ভৰ্তি এখন জাহাজ আজিকালি ত্ৰিছ দিন লাগে ত্ৰিছ দিন এইকাৰণ লাগে বাংলাদেশৰ নাইট নেভিগেশ্যন ইছ্যু আহিলে নদীখন বাম হৈ গ'ল এখেতে খুব ভাল কথা এটা কৈছে গৈছে যে নদীখনে যিমানে জাহাজ চলিব অথবা নদীৰ বক্ষটো তললৈ গুহি যাব বানপানী কমিব ওৰজন কমিব চ' সৰ্বানন্দ সোণোৱাল ডাঙৰে আটাইতকৈ ডাঙৰ তেখেতৰ যিটো কাম কৰিব পাৰে যে আমাৰ জেতি নিৰ্মাণ বা ইনলেণ্ড ৱাটাৰ দৰে এটা চেনেল তিনি মিটাৰ ডেভটা লাগে থ্ৰু আউট দ্য ইয়াৰ বছৰৰ প্ৰত্যেকটো সময়ত তিনি মিটাৰ ডেভটো যদি মেইনটেইন কৰিব পাৰে আপুনি ডিব্ৰুগড়ৰ পৰা আপ টু কলিকতাৰে নিয়মিতভাৱে জাহাজ চলিব পাৰে জাহাজত কি স্পঞ্জাৰে আনিব পাৰে আমাৰ য'ত আমাৰ নগাঁৱৰ জোটখিনি তালৈ যাব পাৰে বাহিৰৰ পৰা এন আৰ এলৰ বস্তু আহিছিলে বা আমাৰ অইল ইণ্ডিয়াৰ বহুত বস্তু আহিব পাৰে জাহাজখন গ'লে অসম বন্ধ হ'লেও জাহাজ চলি থাকে জাহাজৰ জৰিয়তে পলিউশ্যন নহয় আৰু কষ্ট অফ প্ৰডাকশ্যন কমি যায় নুমলীগড়ৰ পৰা ছশ টাক ওলায় হয় সেই ট্ৰাকৰ ৰাস্তাই প্ৰেছাৰটো কমি গ'ল চ' এতিয়া নেক্সট পইণ্ট তুমি যিটো কৈছা চিত্ৰগং এতিয়া ছেকেণ্ড পইণ্টটো হৈছে চিত্ৰগং এপ গোটে এরিয়া এটা পোর্ট এটা ভারতের এলাও করা হল আগতে যে আমি যে স্বাধীনতার আগত বৃহৎ অর্থনীতি এই কারণে বহি বহিবিশ্বর সিমলেস কানেকটিভিটি আসে চিত প লিঙ্ক আসে এটা যেতে পোর্ট গুল ল্যান্ডলক রাজ্য হল এটাং পোর্ট খুলে গেছে তুমি যদি পয়েন্ট কমেয়ার কথা হৈছে সেই গেটও জড়িয়ে আপনি গুৱাহাটীত তুমি আইটি হাব কৰি দিব পাৰা ডাউকিৰ পৰা অতি ওচৰত এটা ইণ্টাৰনেশ্যনেল কে আজিকালি চিম ই ৱে কেবল এটা আছে সেইটো এটা আছে চেন্নাই আৰু এটা আছে মুম্বাইত এতিয়া কানেকশ্যন উবিয়া

তো যেন নক আমার নদীপথর উন্নয়নটা এক্সুয়ালি দরকার চারিও ফালে দরকার আমার আরও পয়েন্ট যেটা ক্লাইমেট চেঞ্জ পল্যুশন কন্ট্রোলর যে কথা সেই এঙ্গলতো নদীপথর উন্নয়নটু দরকারি বস্তু তো যেন নক আর এক আমার বর্তমান ফরেন যে মিনিষ্ট্রি আমার পালে আগত আছে লুক লুক ইস্ট পলিচি এটা একট ইস্ট পলিচি মোদি ডাঙি পিছত হয়েছে আর কি আসিয়ান কান্ট্রিজর আমার যেখে প্রথমে অল্প ইঙ্গিত দিছিল মানে আমার ব্যবসায় কলা সংস্কৃতি এইবিলাক এই বেলা করার কারণে একটা মানে ভাল স্টেপ আমার যেহেতু ফরেন মিনিটার আমার ইয়ার পর হল রাচিক তাকে তো পারে গুৰুত্ব দিব লাগে আৰু মই ভাবো মুখ্যমন্ত্ৰীয়ে এই বিষয়টোত অন্ততঃ গোটেইখিনিৰ মাজত এটা মেডিয়েটাৰ হিচাপে কাম কৰি পেলাই আমাৰ সমস্যা বাছি লয় সেই পাঁচটা সমস্যা বৰমণি মই ভাবোঁ যে অসমৰ কাৰণে বিশেষকৈ আৰু উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে গল্ডেন টাইম মই কিয়নো এতিয়া খুব কাম জনা আৰু কাম কৰিব বিচৰা ডাইনেমিক মুখ্যমন্ত্ৰী এজন আছে অসমত আৰু এক্সপিৰিয়েঞ্চ একদম সামাজিক আমাৰ জাতীয় জীৱনৰ লগত বিভিন্ন ধৰণৰ ওতঃপ্ৰোত ভাৱে আজি ধৰি চল্লিশ বছৰ ধৰি জড়িত আমাৰ সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু লগতে পবিত্ৰ মাৰ্গেটা ডাঙৰীয়া বিভিন্ন স্তৰত সামাজিকভাৱে জাতীয় জীৱনৰ জড়িত এনেকুৱা দুজন মানুহ এতিয়া আমি মন্ত্ৰীসভাত পাইছো আৰু মই ভাবো যে মোদীজীয়ে যোৱা কিছু বছৰ যেনেকে অসমক গুৰুত্ব দিছে যোৱা দহ বছৰত মই ভাবো যে এতিয়া যিটো আমাৰ বাজেট আপুনি আপুনি যদি চাই আমাৰ বাজেটটো এতিয়া তাৰমানে ডেৰ লাখ কোটি টকা মোৰ সৈতে আছে ভাস্কৰ বৰুৱা ডাঙৰীয়া ভাস্কৰ বৰুৱা ডাঙৰীয়া সামৰণি এটা বাক্য চুমুকে এটাই মই কৈছো যে আমাৰ আমি সকলোৱে জানো যে আমাৰ যিটো আমাৰ ড'নাৰ মিনিষ্ট্ৰীৰ আগতে এইটো নৰ্থ ইষ্টাৰ্ণ কাউন্সিল আছিলে নৰ্থ ইষ্টাৰ্ণ কাউন্সিলৰ বহুতো পি ডব্লিউ ডিত তেওঁলোকে কাম কৰা হৈছে ইণ্টাৰ ষ্টেট কানেক্টিভিটিৰ বহু কাম কৰিছিলে আমাৰ মেডিকেল কলেজত আপোনালোকে জানে ডেণ্টেল কলেজখন এনিছিয়ে দিছে গতিকে আমি আমাৰ পইচা বহুত লাগে অসম ষ্টেট গভমেণ্টে ইমানখিনি পইচা যোগান ধৰিব নোৱাৰে সেইকাৰণে আমি ড'নাৰ মিনিষ্ট্ৰিক আমি জোৰ কৰি এম এল এ মিলি আমি যিসকল আছো শক্তিশালী কৰি ডোনাৰ্টমেণ্টৰ ইণ্টাৰষ্টেট কানেক্টিভিটি বিলাক আমি আমি ড'নাৰ মিনিষ্ট্ৰীৰ পৰা আমি কৰিব লাগিব যিটো আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ ওপৰত যাতে প্ৰেচাৰটো নাই বৰগোহাঁই ডাঙৰে সামৰণি